Hello dear students and welcome to Smart School. মোৰ নাম Shubham Sir, your English faculty here on this platform. স্বাগতম জনাইছো সকলোকে আমাৰ আজিৰ ইংৰাজীৰ এই প্ৰথম ক্লাছলৈকে এই সুন্দৰ প্লেটফৰ্মটোত য'ত আপোনালোকে মিলি জুলি একেলগে পঢ়িব পাৰিব আপোনালোকৰ স্কুলীয়া পৰীক্ষাৰ বাবে আৰু আজি আমি আমাৰ ফাৰ্ষ্ট ফ্লাইট নামক যোনখন আমাৰ ইংৰাজী টেক্সট বুক ক্লাছ 10ৰ এই টেক্সট বুকখনৰ প্ৰথমটো চেপ্টাৰ চাবলৈ গৈ আছো দ্যাট ইজ আ লেটাৰ টু গড এই চেপ্টাৰটো যোনটো কাহিনী হয় তাৰে লেখকজন হৈছে অথৰজন হৈছে জি.এল. ফুৱেণ্টেছ আৰু এই চেপ্টাৰটো আজি এই ফাৰ্ষ্ট ক্লাছত আমি এটা ৰিডিং আৰু এটা এনালাইসিস কৰিবলৈ গৈ আছো পঢ়ি চাম চেপ্টাৰটো আৰু তাৰ পৰা বুজিবলৈ চেষ্টা কৰিম যে চেপ্টাৰটো কিহৰ বিষয় হয় তাত থকা শব্দবোৰ ভোকাবুলাৰি ওয়াৰ্ডছবোৰ আমি শিকিব চেষ্টা কৰিম আৰু লগতে আমি চাম যে এই গোটেই চেপ্টাৰটো আলটিমেটলি ষ্টৰীটো কি হয় কি এক্সপ্ৰেছন পোৰ্ট্ৰে কৰিব বিচাৰিছে কি ভাব প্ৰকাশ কৰিব বিচাৰিছে লেখকজনে এই কাহিনীটোৰ মাধ্যমেৰে তেন্তে ষ্টুডেন্টস বুলক আৰম্ভ কৰিছো আজিৰ ক্লাছটো আমি এই চেপ্টাৰটোৰ এটা কৈ অংশবোৰ চাও ফাৰ্ষ্ট আমি এই চেপ্টাৰটোৰ ষ্টাৰ্টিং সেকশনটো চাও কেনেকৈ আৰম্ভ হৈছে এই চেপ্টাৰটোৰ এই ষ্টৰীটো মুভিং ফৰৱাৰ্ড মই এটুক ষ্টৰী বুলিয়ে কম কাৰণ এটা কাহিনী পঢ়ি আছো আমি আমাৰ টেক্সট বুকৰ এইটো প্ৰথম যোনটো লেসন হয় এটা কাহিনী হয় এটা ষ্টৰী হয় সো পঢ়ি চাও এনেকৈ কোৱা হৈছে যে the house the only one in the entire valley sat on the crest of a low hill valley বুলি কলে students আমি কি বুজো this is an example of a valley right valley বুলি কলে এটা geographical formation হয় আপোনালোকে ভূগোলটো পঢ়িছে যত নেকি চাৰিও পিনৰ পৰা পাহাৰ আৰু মাজত এটা দ জায়গা এটা এই জায়গাটোক আমি valley বুলি কওঁ আপোনালোকে এই ফটোখনতে দেখিবলৈ পাইছে যে ইয়াতে এই অঞ্চলটোত এইখিনিত ঘৰ কেইটামান আছে দেখিবলৈ পাইছে ইয়াতে এটা ঘৰ আছে ইয়াতে এটা ৰাস্তা আছে আপোনালোকে চাওক এই ৰাস্তাটো এনেকৈ গৈছে ইয়াতে এটা সৰু টাউন এখন আছে বা এখন সৰু গাঁও আছে বুলি ক'ব পাৰে চাৰিওপিনে কিন্তু পাহাৰ ৰাইট অল অফ দিস স্পেসেস দিস আৰ হিলস এণ্ড মাউণ্টেইনছ আৰু এই দ জায়গাখিনিত ইয়াতে আমাৰ এই ভ্যালিটোত এখন গাঁও বা এখন টাউন আছে সো দ্যাটস আ ভ্যালি ৰাইট আৰু ইয়াতে এটা ওয়াৰ্ড ইউজ কৰিছে যে ক্ৰেষ্ট crest বুলি যেতিয়া কয় it means the top of a hill sat on the crest of a low hill বুলি যেতিয়া কৈছে ঘৰ এটা পাহাৰ এখনৰ তাৰ মানে ক্ৰেষ্টত আছে বুলি যেতিয়া কৈছো তাৰ মানে আপুনি ক'ব পাৰে যে এই ভ্যালিটোৰ এই কোনবা এটা পাহাৰ এখনৰ ওপৰত ইমানটোমান জায়গাত পাহাৰ এখনৰ ওপৰত বুলি ক'লে এনেকুৱামান জায়গাত ঘৰ এটা আছে তাৰ মানে বাকি ঘৰবোৰ জেনাৰেলি ভ্যালিখনৰ ইয়াতে থাকে আৰু এটো এটা ঘৰ যদি পাহাৰ ওপৰত বেলি কৈছে তাৰ মানে আপুনি এটা বস্তু অনুমান কৰিব পাৰিছে নিজৰ মাইন্ডত পিকচাৰ কৰিব পাৰে ইয়াৰ পৰা যে অকলমান অকলহৰীয়াকৈ বনোৱা হৈছে ঘৰটো আইসোলেটেড কৈ বনোৱা হৈছে ইংৰাজীত যদি ক'বলৈ যাও আইসোলেটেড ঘৰ এটা তাৰ মানে বাকি গোটেই ভ্যালি এটা জেনাৰেলি পপুলেশনটো ইয়াতে থাকে জনসংখ্যাখিনি বেছি ইয়াতে ৰাইট দ জায়গাখিনি পাহাৰ ওপৰত যদি কোনোবাই ঘৰ বনাইছে তাৰ মানে সেই ঘৰটো অলপ বাকিখিনি লোকতকৈ অন্য লোকতকৈ অলপ আতৰত বনোৱা হৈছে সো এইটো বস্তু আমাক প্যাসেজটোৱে কৈছে বুলি নকও বাট আমি ইয়াৰ পৰা গ্লিন কৰিব পাৰো বা আয়ত্ত কৰিব পাৰো এইখিনি তথ্য পঢ়িছা তাৰ পিছত কি কৈছে from this height one could see the river and the field of ripe corn dotted with the flowers that always promised a good harvest এই উখ জায়গাটোৰ পৰা পাহাৰখনৰ ওপৰৰ পৰা এতিয়া তললৈকে মানুহ এজনে যেতিয়া চাব ইয়াৰ পৰা তললৈ যেতিয়া চাব তলত থকা ফিল্ডখন দেখা পাব নদী এটা যদি বৈ আছে ইয়াতে যেনেকৈ দেখিব পাইছে কিন্তু এটা নদী এটা আছে সৰুকৈ এই নদীটো দেখা পাব গোটেইখিনি এটা বাৰ্ডছ আই ভিউ বুলি আমি যোনটো কওঁ ইংৰাজীত তেনেকৈ দেখা পায় ওপৰৰ পৰা উখ জায়গাৰ পৰা গোটেইখিনি দেখা পায় তেওঁ তাৰপৰা তেওঁ এই ফিল্ডখন দেখা পায় আৰু এই ফিল্ডখন বহুত দৰকাৰী ইয়াতে এই কাহিনীটোত এতিয়া এই বস্তুটো বহুত দৰকাৰী হয় ফিল্ড অফ ৰাইপ কৰ্ন বুলি যে কৈছে এইটো বহুত দৰকাৰী কাৰণ কাহিনীটোত এটা বহুত ডাঙৰ ভূমিকা আছে এই পথাৰখনৰ কথা যোনটো কৈছে dotted with the flowers that always promised a good harvest চাওক এইটো এটা stylistic weight কৈছে কথাটো dotted with the flowers right dotted with the flowers বুলি যেতিয়া কৈছে তাৰ মানে এইটো আমি ইংৰাজীত কিছুমান বস্তু অলপমান ষ্টাইলিষ্টিকলি ভাষাটো ব্যৱহাৰ কৰিব পাৰো কিছু বস্তু বুজাবলৈ যেনেকৈ আপুনি কৰ্নফিল্ড এখন যেতিয়া চাই এনেকুৱা হয় কৰ্নফিল্ড এখন আৰু কৰ্নফিল্ডত যেতিয়া ফুল ফুলে তেতিয়া আপুনি এনেকৈ যেতিয়া ওপৰৰ পৰা যেতিয়া উখ জায়গা এটাৰ পৰা দেখা পায় যেনেকৈ এই ফটোখন আপুনি দেখিব পাইছে অলপমান ওপৰৰ পৰা তোলা হৈছে এই ফটোখন ৰাইট ইয়াতে আপুনি যেতিয়া চাব কৰ্নবোৰ দেখাত এনেকুৱা লাগিছে যেন দূৰলৈকে যেতিয়া চাই এনেকুৱা লাগিছে যেন ফুট একোটা ডট একোটা right it's almost like dots right foot diar nisna dotted with flowers বুলি কৈছে হে কাৰণে এটো ষ্টাইলিষ্টিকলি পুট কৰিছে যে দূৰৰ পৰা দেখা নেগলিছে ডটস দি থৈছো বহুত কিটা এনেকে যেন ফুট কৈ ডটস দি থোৱা হৈছে ফুলবোৰ যেন এনেকে ডট টাইপ তাতে চাৰিওপিনে আছে সো
এই ষ্টাইলিষ্টিকলি এক্সপ্ৰেছ কৰা বস্তুৰ লগত অভ্যস্ত হোৱাটো বহুত দৰকাৰী ইংৰাজীত এনেকৈ বহুতো ধৰণে আমি বহুতো চেপ্টাৰ্ছ বহুতো টেক্সটত এনেকুৱা ষ্টাইলিষ্টিক ৰাইটিংটো দেখা পাওঁ আৰু এই ফুলবিলাকে কি প্ৰমিছ কৰে এটা ভাল হাৰ্ভেষ্ট যে খেতি ভাল হ'ব ৰাইট ভাল এটা yield আহিব হাৰ্ভেষ্টৰ পৰা so now the only thing the earth needed was a downpour or at least a shower throughout the morning Lencho এইজন হৈছে আমাৰ কাহিনীৰ মেইন protagonist বুলি ক'ব পাৰে যাৰ lenses or 3D most of the time half the story আমি এখেতৰ দৃষ্টিৰে দেখিবলৈ পাম তাৰ পিছত এটা পইণ্টত গৈ পোষ্টমাষ্টাৰ দৃষ্টিলৈকে আহিব কাহিনীটো বাট এইখিনি সময় আমি এখেতৰ দৃষ্টিৰে কাহিনীটো আমি চাবলৈ পাম কি হৈ আছে কি চলি আছে কাহিনীটোত আৰু এটা বস্তু ইয়াতে আপোনাক যেতিয়া ডাউনপোৰ বুলি কৈছে ষ্টুডেন্টস এইটো বস্তু বুজাটো দৰকাৰী যে ডাউনপোৰ মিনিংটো কি হয় ডাউনপোৰ মানে যেতিয়া তীব্ৰ বৰষুণ এজাক আহে ডাউনপোৰ ৰাইট আৰু শাৱাৰ বুলি যেতিয়া কওঁ এইটো মানে যেতিয়া আপোনাৰ একদম কিনকিনিয়া বৰষুণ আহে হেতুক আমি শাৱাৰ বুলি কওঁ ইটস জাস্ট আ শাৱাৰ ৰাইট ডাউনপোৰ বুলি নকওঁ ডাউনপোৰটো হৈছে যেতিয়া অত্যাধিক বৰষুণ হয় তেতিয়া ডাউনপোৰ বুলি কয় সো ইয়াতে সেইকাৰণে এটলিষ্ট বুলি কৈছে যে ডাউনপোৰ নহলেও তীব্ৰ বৰষুণ নাহিলেও কমসে কম অকনমানো যদি কিনকিনিয়া বৰষুণো দিয়ে শাৱাৰ এটাও যদি হয় তথাপি কিহৰ কাৰণে কামত আহিব এই মাটিখিনিৰ কাৰণে কামত আহিব দ্য আৰ্থ বুলি যেতিয়া কৈছে গোটেই পৃথিৱীখনৰ কথা কোৱা নাই মাটিখিনিৰ কথা কৈছে মাটিখিনি বেছি শুকান হ'লে খেতিৰ কাৰণে বেয়া বৰষুণ আহিলে খেতিৰ কাৰণে ভাল আৰু লেন্ডশ্বৰ কথাটো এতিয়া আমি আহি পাইছো তেখেতৰ পাৰ্সপেক্টিভৰ পৰা সাবজেক্টজনৰ কথাটোৰ পৰা চাওঁ থ্ৰুআউট দ্য মৰ্নিং লেন্ডশ্বৰ হু নিউ হিজ ফিল্ডছ ইন্টিমেটলি মানে কি চাওক ডাউনপোৰ মিনিংটো ইয়াতে দি থৈছো মই প্ৰবল বা আকস্মিক আৰু আপুনি যেতিয়া অপ্ৰত্যাশিত বৰষুণ দেখিবলৈ পায় হেতু ডাউনপোৰ বুলি কওঁ আমি তেনেকৈ ইন্টিমেটলি মিনিংটো আমি চাওঁ ইন্টিমেটলি মানে ঘনিষ্ঠভাৱে বহুত ভালদৰে তাৰ মানে চিনি পায় বুজি পায় তাৰ মানে লেন্ডশ্বৰ হু নিউ হিজ ফিল্ডছ ইন্টিমেটলি মানে তেখেতৰ নিজৰ যোনকেইখন পথাৰ খেতি পথাৰ তাৰে একোটা কথা তেওঁ একদম ভালকৈ জানে ভালকৈ বুজি পায় পুংখানুপুংখকভাৱে তেওঁ গোটেইখিনি বুজি পায় আৰু জানে তেওঁৰ নিজৰ খেতি পথাৰৰ কথাবোৰ Lencho, who knew his fields intimately, had done nothing else but see the sky towards the northeast. তেওঁ ৰাতিপুৱাৰ পৰা একো বেলেগ কাম কৰা নাই তেওঁ আকাশখনৰ পিনে চাই তেওঁ নৰ্থ ইষ্ট ডিৰেকশ্যনত চাই আছে ৰাইট উত্তৰ পূব দিশত চাই আছে কিয় তেওঁ জানে সেই পিনৰ পৰা বৰষুণৰ মেঘ আহিব পাৰে বতাহজাক সেই পিনৰ পৰা আহে বৰষুণৰ মেঘ সেই পিনৰ পৰা আহে বৰষুণ আহিব পৰা সম্ভাৱনা আছে নেকি হেতুৰলে তেওঁ বাট চাই আছে কাৰণ তেওঁ খেতিয়ক তেওঁ খেতিক লৈ তেওঁৰ চিন্তা ৰাইট বৰষুণ আহিলে তেওঁৰ বাবে ভাল তেওঁ খেতিৰ বাবে ভাল তাৰ পিছত ইয়াতে কোটেশনছত দিছে আপুনি দেখিবলৈ পাইছে কোটেশনছত দিছে তাৰ মানে এখাৰ কথা ডাইৰেক্ট স্পিচ লেন্সই কৈছে কেনেকৈ কৈছে যে নাও উই আৰ ৰিয়েলি গোইং টু গেট সাম ওয়াটাৰ ওমেন তাতে কোনবা এগৰাকী মহিলা আছে তাৰ মানে কাকত ওমেন বুলি তেখেতক ৰেফাৰ কৰিছে নাও উই আৰ ৰিয়েলি গোইং টু গেট সাম ওয়াটাৰ মানে কোৰ পৰা বৰষুণ জাকৰ পৰা তেওঁ তাৰ মানে আশা এটো কৰিছে দেখি পেলাই আকাশখন চাই আছে যেহেতু আকাশখন তাৰ মানে বৰষুণ অহা সম্ভাৱনা আছে মেঘ দেখিছে চাগে তাৰ মানে তেওঁ কিছুমান বস্তু ডাইৰেক্টলি কৈ নিদিলেও পেছেজত আপুনি বুজি পাব পাৰে নেকি ৰাইট ষ্টুডেন্টস যে বৰষুণ আহিব বুলি তেওঁ কৈ দিলে তেওঁ কৈছে উই আৰ ৰিয়েলি গোইং টু গেট সাম ওয়াটাৰ তাৰ মানে তেওঁ যে আকাশৰ পিনে চাই আছে তাৰ মানে তেওঁ মেঘ দেখা পাইছে আৰু এটা অনুমান লগাইছে বৰষুণ আহিব লাগে দ্য ওমেন যোনগৰাকী মহিলাক তাৰ মানে তেওঁ কথাষাৰ কৈছে দ্য ওমেন হু ওয়াজ প্ৰিপেয়াৰিং সাপাৰ মানে কি ডিনাৰ বুলি আমি যোনটো জানো ইংৰাজীত যে ডিনাৰ বুলি কওঁ বা ৰাতিৰ ভাত খাজ বা ৰাতি আমিহে ভাত খাওঁ বেলেগ জায়গাতো বেলেগ খাদ্য খাইছো ৰাতিৰ আহাৰ বুলি কৈছো ৰাতিৰ আহাৰ খাজক সাপাৰ বুলি কোৱা হয় ইংৰাজীত ৰাইট হু ওয়াজ প্ৰিপেয়াৰিং সাপাৰ ৰিপ্লাইড ইয়েস গড উইলিং এইটোৰ মিনিংটো কি গড উইলিং বুলি কৈছে তাৰ মানে ভগৱানে যদি বিচাৰে হয় আপুনি কোৱা কথাটো হয় যে বৰষুণ আহিব পাৰে যদি ভগৱানে বিচাৰে তেওঁ তেনেকৈ কৈছে যদি ভগৱানেও ইচ্ছা কৰে যে বৰষুণ আহিব তে ডেফিনেটলি বৰষুণ অহা সম্ভাৱনা আছে The older boys were working in the field. এই ঘৰখনৰ তাৰ মানে যোনকেইজন অলপ বয়স হোৱা ল'ৰা অলপমান ডাঙৰ হৈছে they were working in the field তেওঁলোকে পথাৰখনতে কাম কৰি আছে right while the smaller ones were playing near the house বাকি সৰু ল'ৰা যোনকেইজন আছে তাৰ মানে আমি ক্যাৰেক্টাৰছ কেটা গম পাইছে কোন কোন আছে লেন্সো আছে লেন্সোৰ লগত ওচৰতে মহিলা এগৰাকী আছে যাৰ লগত তেওঁ কথা পাতিছে আৰু ঘৰখনত ডাঙৰ ল'ৰা কেইজন আছে যোনে খেতি পথাৰত কাম কৰিছে সৰু ল'ৰা কেইজন আছে যোনে খেলি আছে ঘৰখনৰ কাষত who were playing near the house until the woman called to them all come for dinner তাৰ মানে বাহিৰত খেলি আছিল তাৰ পিছত মহিলা গৰাকী মাত দিলে যে খোৱা হৈছে ৰাতিৰ খাদ্য ৰেডি হৈছে আহি যোৱা ডিনাৰ কৰিব হৈছে আৰু ৰাইট আৰু আপুনি ভাবিব পাৰে ডিনাৰ কৰিব হৈছে এপিনে ল'ৰা কিজন পথাৰতে কাম কৰিছে ইমান ৰাতিলেতো মানুহে কাম নকৰে এইটো বস্তু মনত ৰাখিব যে এনেকুৱা সিচুৱেচনত যেতিয়া কৈছে তাৰ মানে ইয়াতে এইটো মিন কৰিছে যে ডিনাৰটো বহুত সোনকালে কৰিছে আৰু জেনেৰেলি এইটো আগতে কৰিছিলে আৰু এতিয়া বহুত জায়গাত কৰে আৰু স্পেশালি খেতি পথাৰত যোনে কাম কৰে তেনেকুৱা জায়গাবিলাকত আপোনালোকে জানি থওক যে ডিনাৰটো প্ৰায় সোনকালে হয় বহুত ৰাতিলৈকে তেওঁলোকে নৰখে
কাম কৰি মেলি আহি তেওঁলোকৰ ভোক সোনকালে লাগে চ' তেওঁলোকে আপুনি মানি চলিব পাৰে যে ইভেন 6টা-7টা বজাতে ডিনাৰ কৰি তেওঁলোক আজৰি হৈ যায় তাৰপিছত আৰু ৰাতিলৈকে ভাত নাখায় আৰু শুইও যায় সোনকালে তেওঁলোকে ঠিক চ' সেইটো হিচাপত লিখিছে কথাষাৰ চ' কনফিউজ নহ'ব যে ইমান সোনকালে কেনেকৈ ইমান দেৰিলৈকে এওঁলোকে কিয় কাম কৰিছে এইপিনে ডিনাৰ কৰি আছে বাকী মানুহখিনিয়ে ৰাইট ইট ৱাজ ডিউৰিং দ্য মিল দেট জাষ্ট এজ তাৰপিছত আমি বাকী টেক্সটখিনিলৈকে আহোঁ কাহিনীটোৰ নেক্সট পাৰ্টলৈকে আহিছোঁ ইট ৱাজ ডিউৰিং দ্য মিল দেট জাষ্ট এজ Lencho had predicted তাৰমানে খাদ্যখিনি খাই থকাৰ সময়তে just as Lencho had predicted big drops of rain began to fall বহুত জোৰত বৰষুণ আহিব ধৰিলে big drops of rain মানে বহুত পানী জমা হৈছে সেইকাৰণে ড্ৰপছবোৰ ডাঙৰ হৈ গৈছে বৰষুণ যেতিয়া হ'বলৈ হয় when lots of water accumulates then the drops become big drops of rain বুলি কৈছে কাৰণ তাৰমানে বৰষুণ ভালে জোৰত আহিছে তাৰমানে ভালেখিনি জোৰত বৰষুণ আহিছে in the northeast এই যোনটো ডিৰেকশ্যনত চাই আছিলে লেঞ্চোৱে নৰ্থ ইষ্টতে চাইছিলে যে মেঘ হেপিনৰ পৰা অহা সম্ভাৱনা আছে ইন দ্য নৰ্থ ইষ্ট হিউজ মাউণ্টেইনছ অফ ক্লাউডছ এইটো এটা বস্তু চাওক ষ্টাইলিষ্টিকলি লিখিছে হিউজ মাউণ্টেইনছ অফ ক্লাউডছ এইবিলাকক অলপমান মেটাফৰ হিচাপে ইউজ কৰে মেটাফৰটো কি হয় হিউজ মাউণ্টেইনছ অফ ক্লাউড এইটো এটা লিটাৰেৰী ডিভাইচ মেটাফৰ এইটোৰ বিষয়ে আমি অলপ পিছত আৰু ভালকৈ বুজিম মেটাফৰ বুলি যেতিয়া কওঁ তাৰমানে কি বুজা যায় হিউজ মাউণ্টেইনছ অফ ক্লাউডছ বুলি কিয় কৈছে ষ্টুডেণ্টছ হিউজ মাউণ্টেইনছ অফ ক্লাউডছ মানে চাওক বহুত যেতিয়া আপোনাৰ এনেকুৱা ডাঙৰ মেঘ বৰষুণৰ মেঘ জমা হয় যোনটোক আমি জানো যে বতাহে লৈ আহে ঠেলি পেলাই ৰাইট নিম্বাছ ক্লাউডছ বুলিও কয় বৰষুণৰ মেঘক নিম্বাছ ক্লাউডছ বুলিও কয় ৰাইট কিউমুলাছ ক্লাউডছ বুলিও কয় বহুত ডাঙৰ যেতিয়া বৰষুণৰ মেঘ হয় তেতিয়া কিউমুলাছ ক্লাউডছ বুলিও কয় আপুনি চাওক হিউজ মাউণ্টেইনছ অফ ক্লাউডছ বুলি কিয় কৈছে এইখন পাহাৰ নহয় পৰ্বত নহয় এই মেঘবোৰ মেঘ হয় কিন্তু এনেকুৱা ডাঙৰ পাহাৰবোৰ আপুনি শ্বেপটো যদি চাই দেখাত এনেকুৱা লাগে যেন মস্ত পাহাৰ এখন এইটোৰ কাৰণে এনেকৈ ৰেফাৰ কৰা হৈছে কিমান ডাঙৰ এইখন এনেকুৱা ক্লাউডছ হ'ব পাৰে দেখিছেনে বৰষুণৰ ক্লাউডছ যেতিয়া বহুত মেঘ একেলগে আহিছে পাহাৰ যেন দেখিব পাৰে সেইটোক ৰেফাৰ কৰিছে ষ্টাইলিষ্টিকলি পয়েটিকলি অলপমান দেখিছে বস্তুটো যে হিউজ মাউণ্টেইনছ অফ ক্লাউডছ কুড বি চিন এপ্ৰ'চিং দ্য এয়াৰ ৱাজ ফ্ৰেছ এণ্ড চুইট বতাহজাক নতুন যিহেতুকে বৰষুণৰ আগে আগে ঠিক বতাহ এজাক আহে বতাহজাকে একদম সুন্দৰ নতুন কিছুমান স্মেল লৈ আহিছে বতাহটো একদম ফ্ৰেছ হৈ আছে এয়াৰ ৱাজ ফ্ৰেছ এণ্ড চুইট তাৰমানে স্মেলটোৰ কথা কৈছে দ্য মেন ৱেণ্ট আউট ফৰ ন আদাৰ ৰিজন দেন টু হেভ দ্য প্লেজাৰ অফ ফিলিং দ্য ৰেইন অন হিজ বডি এনেকুৱা জেগাত য'ত বৰষুণ বহুত দিনৰ পৰা অহা নাই আৰু খেতিয়ক এজন যোনে বৰষুণটোলৈ বাট চাই আছে তেওঁৰ কাৰণে এইটো কিমান সুখৰ কথা হ'ব তেওঁ খাই আছিলে খাই থকাৰ মাজত বৰষুণ আহিব ধৰিলে তেওঁ তাৰপিছত খোৱা হে কৰি ওলাই গ'ল তাৰমানে বৰষুণজাক নিজৰ দেহত অনুভৱ কৰিবলৈ কাৰণ সেই সুখটো যে বৰষুণ দিছে তেওঁ সেইটো নিজেই দেহত এক ধৰণে বৰষুণজাক অলপমান পৰিব দি সেইটো অনুভৱ কৰিব বিচাৰিছে ৰাইট And when he returned, he exclaimed, তেওঁ একদম ফুৰ্তিত ক'লে যে these aren't raindrops falling from the sky, they are new coins. তেওঁৰ কাৰণে সেইটো অকল বৰষুণৰ এটোপাল দুটোপাল পানী নহয় বৰষুণৰ পানীৰ টোপাল নহয় সেইবোৰ তেওঁৰ কাৰণে সেইবোৰ পইচা কাৰণ বৰষুণ দিলে পানী পাব খেতি পথাৰে আৰু তেতিয়া হাৰ্ভেষ্টটো বেছি ভাল হ'ব খেতি বেছি ভাল হ'ব আৰু তেতিয়া তেওঁ সেইটো ভাল খেতি হ'লে তেওঁ সেইখিনি বিক্ৰী কৰি পেলাই তেওঁ ভাল পইচা এটা পাব তেওঁৰ কাৰণে ইনডাইৰেক্টলি তাৰমানে আল্টিমেটলি বৰষুণ জাকৰ মিনিংটো হৈছে যে পইচা সেইপিনে বেছি আহিব তেওঁৰ হাতত চ' তেওঁ এটাকে কৈছে যে দিজ আৰ ৰেইন ড্ৰপছ ফলিং ফ্ৰম দ্য স্কাই দে আৰ নিউ কইনছ যেন খুচুৰা পইচাহে বৰষুণৰ পৰা আকাশৰ পৰা বৰষুণ হিচাপে পৰিছে দ্য বিগ ড্ৰপছ আৰ 10 চেণ্ট পিচেছ এইটো ধেমালিকে কোৱাৰ নিচিনাই হৈছে ফুৰ্তিত কৈছে যে যিমান ডাঙৰ হৈছে ৰেইন ড্ৰপটো সিমান বেছি পইচা তাৰমানে চ' বিগ ড্ৰপছ কেইটা 10 চেণ্ট পিচেছ 10 টকীয়া বুলি আপুনি ক'ব পাৰে 10 চেণ্টছ এণ্ড দ্য লিটল ওৱানছ আৰ 5 টকীয়া সৰুকেইটা 5 টকীয়া ডাঙৰকেইটা 10 টকীয়া এনেকৈ ফুৰ্তিত কৈছে তেওঁ কথাটো তাৰমানে তেওঁ বহুত ফুৰ্তিত এইখিনি সময়ত এইটো আপুনি এইখিনি পঢ়িয়ে গম পাইছে মানুহজন বহুত ফুৰ্তিত আছে উল্লাস প্ৰকাশ কৰিছে তেওঁ with a satisfied expression he regarded the field of ripe corn regarded মানে তেওঁ হেতুৰ বিষয় ভাবি চাইছে হা regarded বুলি যেতিয়া কৈছে তাৰ মানে তেওঁ হেতুৰ বিষয় ভাবি চাইছে he regarded the field of ripe corn with its flowers draped in a curtain of rain এই বস্তুটো মিনিং টু কি স্টুডেন্টস এটো এগেইন অলপমান ষ্টাইলিষ্টিক ইউজ এটা কৰিছে ভাষাটো draped in a curtain বুলি যেতিয়া কৈছে তাৰ মানে যেনেকৈ পৰ্দা এখনে খিৰিকী এখনক আগৰি দিব পাৰে ঠিক তেনেকৈ বৰষুণ যেতিয়া আপোনাৰ একেৰাহে আহে এখন যেন পৰ্দাহে আৰি দিছে ৰাইট হেতু ক'ব পাৰে যে খেতি পথাৰখনৰ ওপৰত যেন এখন পৰ্দা আৰি দিয়া হৈছে কিহৰ পৰ্দা কাপোৰৰ পৰ্দা নহয় বৰষুণৰ পৰ্দা যেনেকৈ আপোনালোকে ইয়াতে দেখিবলৈ পাব এইখন হৈছে এটা ৰেইন ক্লাউড এইটো হৈছে এটা ৰেইন ক্লাউড এই অঞ্চলটোত চাওক এই দেখা পাইছেনে ইয়াতে বৰষুণ পৰি আছে এইবোৰ বৰষুণ হয় এই বৰষুণ পৰি থকা ইয়াতে আপুনি দেখিবলৈ পাইছে এখন যদি মন দি চাই এই অঞ্চলটো ফটোখনৰ এই অঞ্চলটো দেখাত এনেকুৱা লাগিছে যেন এইখিনি চাওক এইখিনি আকৌ মুকলি হৈ আছে এইখিনি মুকলি জেগা ৰাইট এইখিনিত
এনেকৈ একো কভাৰ হৈ থকা নাই আপুনি পিছপিনে আকাশখন দেখা পাইছে কিন্তু এইখিনিত আপুনি পিছপিনৰ আকাশখন ভালকৈ দেখা পোৱা নাই কিয় আগৰি ধৰিছে বৰষুণে যেন এখন পৰ্দা টানি দিয়া হৈছে ইয়াতে কাৰ্টেন এখন ড্ৰ কৰি দিয়াৰ নিচিনা এই বস্তুটোকে ৰেফাৰ কৰিছে ইয়াতে লিটাৰেল মিনিঙত যে the field of ripe corn with its flower draped in a curtain of rain বুজি পাইছেনে যেন পৰ্দা এখন আৰি দিয়া হৈছে পথাৰখনৰ ওপৰত বৰষুণেৰে but suddenly a strong wind began to blow তেওঁ বহুত ফুটিত আছিল এইখিনি লেকে বৰষুণ দি আছে তেওঁ চাই ভাল পাইছে সেইকাৰণে তেওঁ ৰখি দি চাইছে পথাৰখনত বৰষুণ পৰি থকাটো তেওঁ একদম ৰিলেক্স হৈ পেলাই চাইছে but তাৰপিছত ঘপককৈ পৰিস্থিতিটো হলনি হৈ গ'ল now the situation has become a little tragic see or a little tragic but suddenly a strong wind began to blow and along with the rain very large hailstones মানে কি hailstones মানে হৈছে শিলাবৃষ্টি যেটা শিলাবৃষ্টি হয় বৰষুণত যে হিল পৰে ৰাইট বৰফৰ হিল হেতুক আমি hailstone বুলি কওঁ ৰিসেন্টলি এনেকুৱা হৈ গৈছে আমাৰ লগতে আমাৰ অসমতে হৈ গৈছে ৰাইট Very large hailstones began to fall. These truly did resemble new silver coins. এতিয়া তেওঁ ধেমালিকে কোৱা কথাটো অকমান সিৰিয়াস হৈ গ'ল যে এতিয়া হসাকে দেখা এনেকা লাগিছে যেন ৰূপৰ খুচুৰা পইচা পৰিব ধৰিছে আকাশৰ পৰা কিন্তু এইটো চিন্তাৰ বিষয় কাৰণ হেইলছ যদি বৰষুণটো যদিও পথাৰত খেতিৰ কাৰণে ভাল হেইলষ্টনটো আকৌ বেয়া কাৰণ ক্ৰপছবোৰ মৰি যাব ওজনটোত মৰি যাব যেতিয়া এটাক কৰাৰ নিচিনা হ'ব ন ক্ৰপছবিলাকক হেইলষ্টনছ কিনে so that would be dangerous The boys, exposing themselves to the rain, ran out to collect the frozen pearls. Whole lorageta. Hihototo futia lagibo. Hilabisi hoise hihototo iman duroloke bhabi nasai je etu goi pele potharot kiba bipod anibo pare kheti kiba bipod anibo pare teolokor karone futi kotha teoloke bahir dori goi pele ei frozen pearls বুলি কৈছে এইকেইটা কালি কৰিছে what are frozen pearls বুলি কি হয় কৈছে frozen pearls বুলি এই হিলাবৃষ্টিৰ ৰূপক হিচাপে ব্যৱহৃত হৈছে এটো তাৰ মানে এই hailstones কেটাকে ৰেফাৰ কৰিছে frozen pearls is referring to the hailstones themselves এই hailstones কেটাকে ৰেফাৰ কৰিছে এই frozen pearls বুলি ৰাইট কাৰণ দেখাত আপুনি চাওক মনি টাইপ এইটো হৈছে hailstones these are hailstones see ৰাইট বৰষুণৰ লগত যেতিয়া হিল পৰে এনেকুৱা দেখে ৰাইট বগাকৈ বৰফৰ যেন একুটা মনি pearls বুৰ দেখা তেনেকুৱা সিমিলাৰিটি দেখা পাইছে নে সো देयरफॉर হেনেকৈ ৰেফাৰ কৰিছে frozen pearls বুলি কৈছে এই pearls বুৰ জেনাৰেলি ফ্ৰিজ হৈ নাযায় ৰাইট কিন্তু এইকিটা বৰফ হয় সো বৰফ ৰূপক মনি frozen pearls বুলি ৰেফাৰ কৰিছে সেই কাৰণে বুজি পাইছে এই ৰেফাৰেন্সটো ইউজ কৰিছে ভিজুৱেল ৰিপ্ৰেজেন্টেশন এটা দিছে আমাক হেনেকৈ লিখি পেলাই নাও ইয়াতে আমাক ড্ৰেপড বুলি কতে এইটো মিনিংটো কিতাপখনত দি থোৱা আছে টেক্সট বুকত আপোনালোকে দেখিব ড্ৰেপড মানে কভাৰ্ড আগৰি ধৰা কভাৰ কৰি থোৱা কাপোৰেৰে যেন কভাৰ কৰি থৈছে ড্ৰেপড ৰাইট আপুনি নিজকে এখন যদি ডাঙৰ কাপোৰেৰে মেৰিয়াই লয় আপুনি কপৰে ইউ ড্ৰেপড yourself with a big piece of cloth you draped a towel across your body আপুনি গা ধুবলৈ যাওতে আপুনি যদি এখন টাৱেল মেৰিয়াই লয় নিজৰ গাত you are draping yourself with a towel clear now let's move forward a metaphor বস্তুটো আমি বুজিলো কাৰণ ইয়াতে মই আপোনালোকক দুটা মান জায়গাত দেখাইছো frozen pearls বুলি এটা metaphor ইউজ কৰিছে huge mountains of clouds বুলি এটা metaphor ইউজ কৰিছে এই যে metaphors বোৰ ইউজ কৰি আছে জায়গায় এটো আমি কনসেপ্টটো বুজাটো তাৰ মানে বহুত দৰকাৰী যে metaphor বস্তুটো হয় কি যাতে আমি আগলৈকেও metaphors যেতিয়া আমাৰ এটো চ্যাপ্টাৰ বুলি নহয় বেলেগ চ্যাপ্টাৰটো ইউজ কৰিব যাতে আমি বুজি পাও কনসেপ্টটো ৰাইট সো লেটস সি metaphors মানে কি হয় metaphor টো হৈছে কনসেপ্ট হিচাপে যদি চাও এটা এনেকুৱা ফিগাৰ অফ স্পিচ যোনটোৱে কি কৰে এটা অবজেক্ট বা এটা ক্ৰিয়া এটা অ্যাকশনক ৰেফাৰ কৰে ইন আ ওয়ে দ্যাট ইজন্ট লিটাৰেলি ট্ৰু যোনটো তাৰ মানে হসাকে তেনেকুৱা নহয় বাট এইটো এটা বেলেগ এটা পার্সপেক্টিভৰ পৰা বস্তুটো বুজায় বেলেগ এটা দৃষ্টিৰ পৰা কথাটো কয় যাতে আমি বুজাত সুবিধা হয় এটো কামটো কি মেইন কামটো হৈছে মূল কামটো হৈছে মেটাফৰৰ যে দুটা অমিল বস্তুক তুলনা কৰা যাব দুটা অমিল বস্তুক তুলনা কৰি কি কৰিব এটা উজ্জ্বল প্ৰতিচ্ছবি আনি দিব জুনে পঢ়ে তেওঁৰ মাইন্ডত আৰু আবেগ এটা সৃষ্টি কৰিব আপুনি যেতিয়া মেটাফৰ এটা পঢ়িছে কাহিনীত ফ্ৰোজেন pearls বুলি কতে আপোনাৰ কিবা আবেগ সৃষ্টি হৈছে নাই ও হেইলষ্টনটো কিমান ধুনিয়াকে ৰেফাৰ কৰিলে যে বৰফেৰে জমা যেন মুকুতা মনিহে ৰাইট হেতু এটা আপোনাৰ ভিতৰত এটা আবেগ সৃষ্টি কৰে হেতুৱে আপোনাক এটা উজ্জ্বল প্ৰতিচ্ছবি দিয়ে ও হেইলষ্টনটো দেখাত তাৰ মানে একদম মনিৰ নিচিনা আছিল আপোনাৰ ছবি এটা আহে মাইন্ডত আৰু এনে কিন্তু হেইলষ্টন আৰু pearlৰ মাজত একো মিল নাই দুটা অমিল বস্তু কিন্তু তাৰ মাজত এটা মিল সৃষ্টি কৰিছে যাতে আপুনি বহুত উজ্জ্বলভাৱে হেতুৰ এটা প্ৰতিচ্ছবি বনাব পাৰে নিজৰ মগজত আৰু আপুনি যাতে আবেগটো বুজি পায় লেখকজনে কি আবেগত লিখিছে কথাখাৰ ৰাইট লেখকজনৰ আবেগ নিজৰ আবেগ প্ৰকাশ কৰাত সুবিধা হৈছে এইটোৰ মাধ্যমেৰে আৰু জটিল ধাৰণা আৰু আবেগ ভালদৰে বুজাত সহায় কৰে কেতিয়াবা আপোনাৰ কমপ্লেক্স ইমোশনস বা কমপ্লেক্স আইডিয়াজ ৰিডাৰ্ছ বিলাকে ইজিলি বুজি পোৱাত ডাইজেষ্ট কৰিব পৰাকৈ
এক্সপ্ৰেছ কৰাত প্ৰকাশ কৰাত সহায় কৰে এই মেটাফৰ বোলা বস্তুটোৱে উদাহৰণস্বৰূপে আপোনালোকে দেখিবলৈ পাব হিউজ মাউণ্টেইনছ অফ ক্লাউডছ বুলি যেনেকৈ কৈছিলে ঠিক তেনেকৈ অন্য উদাহৰণ আপুনি চাব পাৰে হিজ হাৰ্ট ৱাজ আ ষ্টোন মানুহ এজনক যদি কৈছোঁ তেখেতৰ হিয়াখন শিলৰ দৰে সঁচাকেতো মানুহ এজনৰ বুকুখন মাংসৰ বাহিৰে শিলেৰে বনাব নোৱাৰে কিন্তু আমি কম্পেয়াৰ কৰিছোঁ তেনেকৈ যে তাৰমানে শিল এটা যেনেকুৱা একদম নিৰ্মম হ'ব পাৰে এজন মানুহ যদি তেনেকুৱা নিৰ্মম হয় তেতিয়া মানুহজনৰ কম যে তেওঁৰ তাৰমানে হৃদয় বোলা বস্তুটোৱে নাই শিলৰ হৃদয় মানুহজনৰ হিজ হাৰ্ট ইজ লাইক এ ষ্টোন অৰ হিজ হাৰ্ট ৱাজ এ ষ্টোন আৰু আপুনি চাওক দ্য এক্সাম ৱাজ এ পিচ অফ কেক আপোনালোকে পৰীক্ষা দিব গৈছে পৰীক্ষাটো যদি বহুত ইজি হয় কেক খাবলৈ যিমান ইজি আপোনাৰ লগৰ কোনোবা এজনৰ বাৰ্থডে আপুনি যেতিয়া বাৰ্থডে কেকটো হাতত লৈ পেলাই যেতিয়া খায় যিমান আপুনি উজুভাৱে চুবাবলগীয়াও নহয় ভালকৈ গিলি দিব পাৰে কেকটো ৰাইট কিমান ইজি হয় কেকটো খাওঁতে বেছি চুবাবলগীয়া নহয় একো কামুৰি চুবাই হজম কৰোৱাতে বেছি অসুবিধা নহয় কেক ইজ ভেৰি ইজি টু ইট চ' ঠিক তেনেকৈ এক্সাম ৱাজ এ পিচ অফ কেক বুলি যেতিয়া কৈছে তাৰমানে পৰীক্ষাটো ইমান উজু আছিলে যেন এটা কেকৰ টুকুৰাহে খাই থৈ আহিলোঁ সিমান ইজি আছিলে তাৰমানে আপুনি কেক আৰু এক্সামটোক একে বুলি ক'ব নোৱাৰে দুটা অমিল বস্তু হয় কিন্তু আপুনি তুলনা কৰাত আৰু প্ৰকাশ কৰাত নিজকে যে কিমাননো ইজি লাগিলে এক্সামটো ইজি হয় কিমান ইজি সেইটো বুজাবলৈ নিজকে আপুনি এটা বেছি ভাল স্কোপ দিয়া হ'ল আৰু বেছি ভাল এটা লিটাৰেৰী ডিভাইচ এটা ফিগাৰ অফ স্পীচ কথা প্ৰকাশ কৰাৰ এটা ডিভাইচ এটা বা এটা মাধ্যম এটা আপুনি ইউজ কৰিলে ডেট ইজ আ মেটাফৰ ক্লিয়াৰ বুজি পাইছে মেটাফৰ গোটেই কনচেপ্টটো ইয়াতে মই বুজাই দিছোঁ আপোনালোকে যাতে আগন্তুক দিনলৈকে মেটাফৰ বুলি ক'লে যাতে একো আপোনালোকৰ খেলি মেলি নালাগে মেটাফৰ কি বস্তু হয় আৰু চেপ্টাৰ কেইটাটো যাতে বুজি পায় মেটাফৰ যেতিয়া ইউজ কৰে আপুনি যাতে ইজিলি বুজি পায় চ' আমি এইখিনিলৈকে চালোঁ এই গোটেই পেজটো চালোঁ এতিয়া নেক্সট পাৰ্টটোলৈকে চাওঁ চেপ্টাৰটো আগবাঢ়িছোঁ গোটেই চেপ্টাৰটো আমি ভালকৈ এনেকৈ বুজি চাম এটা এটাকৈ বস্তু ভালকৈ বুজি চাম এতিয়া যেতিয়া বৰষুণ জাক বাঢ়িব ধৰিলে বৰষুণ জাকৰ যোনটো আপোনাৰ ইণ্টেনচিটি বুলি যদি কয় ইংৰাজীত সেইটো যেতিয়া বাঢ়িব ধৰিলে তীব্ৰ বৰষুণ আহিব ধৰিছে আৰু লগতে শিলাবৃষ্টি হ'ব ধৰিছে তেতিয়া লেঞ্চৰ এতিয়া অলপমান চিন্তা লাগিব ধৰিছে এতিয়া লেঞ্চৰ কি কৈছে চাওঁ আহক ইটছ ৰিয়েলি গেটিং বেড নাও এক্সক্লেইম দ্য মেন ৰাইট তেওঁ প্ৰকাশ কৰিছে বস্তু এতিয়া অলপ বেয়াৰ পিনে গৈ আছে কথাটো আই হোপ ইট পাছেছ কুইকলি তেওঁ এইটো ক'ব বিচাৰিছে যে আশা কৰিছে তেওঁ যে সোনকালে যাতে পাৰ হৈ যায় বেছি দেৰি এনেকৈ শিলাবৃষ্টি হৈ থাকিলে গোটেই খেতিখিনি নষ্ট হ'ব It did not pass quickly. তেওঁ আশা কৰিলে যাতে সোনকালে পাৰ হৈ যাওক কিন্তু সোনকালে পাৰ হোৱা নাই বা সোনকালে পাৰ নহ'ল শিলাবৃষ্টি হৈয়ে থাকিলে বহুত দেৰিলে For an hour the hail rained on the house এইটো মনত ৰাখিব দেই প্ৰনাউন্সিয়েশ্যনটো মই এইটো উচ্চাৰণৰ কাৰণে আণ্ডাৰলাইন কৰিছোঁ R বুলি কওঁ H is silent H এলফাবেটটো সদায় চাইলেণ্ট হয় R বুলি ক'ম সেইটো আপুনি হাৱাৰ বুলি ক'ব নাযাব ভুলতে ঠিক আছে আপোনালোক ক্লাছ 10ৰ ষ্টুডেণ্ট আই হোপ এইখিনিলৈকে এতিয়ালৈকে জানে The hail rained on the house, the garden, the hillside, the cornfield, on the whole valley. এটা এটাকে কৈ এইটো আপোনাক এইটো বস্তুৱে কি কৰিছে বুজিছেনে মই আপোনাক চেপ্টাৰটো পঢ়ি দিওঁতে ৰিডিং আৰু এনালিচিছ যিহেতু কৰি আছোঁ আমি মই বুজাই দি আছোঁ যে লিখা ষ্টাইলবিলাক বুজক কেনেকৈ লিখি আছে সেই পদ্ধতিটো বুজক লেখক এজনে লিখিব যাওঁতে পদ্ধতি কি ব্যৱহাৰ কৰিছে আৰু আপুনি পঢ়ি থকা ছাত্ৰ ছাত্ৰী হিচাপে আপোনালোকে সেই বস্তুকেইটা কেটচ কৰিব পাৰিব লাগে আয়ত্ত কৰিব পাৰিব লাগে আপোনাৰ ইংৰাজীটো ভাল হ'ব এক্সামত উত্তৰ লিখোঁতেও এইবিলাক বস্তুৱে কামত দিব চাওক বৰষুণ জাক ক'ত ক'ত পৰিছে এটা এটাকে প্ৰথম কৰিছে অন দ্য হাউচ ঘৰটোত অন দ্য গাৰ্ডেনখনত হিল ছাইড পাহাৰৰ কাষত দ্য কৰ্ণফিল্ড খেতিপথাৰখনত অন দ্য হোল ভেলী তাৰমানে আল্টিমেটলি গোটেই ভেলীখনতে বৰষুণ পৰি আছে সেই গোটেই এৰিয়াটো এজ এ হোল এটা এটাকে কৈ বিল্ড আপ কৰিছে ঘৰত গাৰ্ডেনত ফিল্ডত ৰাইট পাহাৰখনৰ আশে কাষে গোটেই ভেলীখনত তেনেকৈ বৰষুণ পৰিছে এটা এটাকৈ লেভেল আপ কৰিছে এইটো বস্তুৱে কি কৰে ৰিডাৰ এজনক এংগেজ কৰে আপোনাক যদি এনে কৈ থৈ দিয়ে ফৰ এন আৰ দ্য হেল ৰেইনড অল অভাৰ দ্য প্লেচ বহুত চিম্পল লাইন এটা আপুনি বেছি একো ফিল নকৰিব বাট ইয়াতে যেতিয়া এটা এটাকৈ কৈছে আপুনি এটা এটাকৈ মাইণ্ডত ইমেজ বনাব পাৰিছে ঘৰটোতো বৰষুণ দিছিলে আচ্ছা ফিল্ডখনতো বৰষুণ দিছিলে আপোনাৰ মাইণ্ডত ইমেজটো বনি গৈ আছে ঘৰটো ফিল্ডখন ওচৰৰ নদীটো পাহাৰখন গোটেই ভেলীখন ৰাইট এই ইমেজ ক্ৰিয়েট কৰিবলৈ ৰিডাৰ কেইজনৰ মাইণ্ডত এনেকৈ লিখা হয় লিখা ষ্টাইল হয় এইবোৰ বুজি লওক দ্য ফিল্ড ৱাজ হোৱাইট কিয় হেইল ষ্টৰ্ম যেতিয়া এনেকৈ হ'ব বগা হৈ নাযাব যদি বহুত দেৰি 1 ঘণ্টা যদি এনেকেই বৰষুণ পৰি থাকে শিলাবৃষ্টি হৈ থাকে গোটেই জেগাটো ঢাক খাই যাব আৰু দেখাত গোটেইখন তলত যদি কনক্ৰিটটো গ্ৰে কালাৰ আছিলে ওপৰত এতিয়া এখন দেখাত বগা হ'ব ধৰিছে লাহে লাহে আৰু 1 ঘণ্টা এনেকৈ হেইল ষ্টৰ্ম হৈ থাকিলে গোটেইখন কাভাৰ হৈ যাব বগা ৰং হৈ যাব ৰাইট যেন নিমখেৰে ঢাকি দিছে চ' ইয়াতে সেনেকৈ লিখিছে যে the field was white as if covered with salt right নিমখেৰে যেন ঢাকি দিয়া গৈছে not a leaf remained on the trees এটা পাত বাকি নাই গছবিলাকত গোটেই নষ্ট হৈ গৈছে the corn was totally destroyed গোটেই খেতিখিনি নষ্ট right the flowers were gone from the plants ফুলবোৰ চাওক ষ্টাৰ্টিঙতে এষ্টাব্লিছ কৰি দিছে যে ফুলবোৰ দেখি পেলাই লেঞ্চো সুখী ফুলবোৰে বুজাইছে dotted with flowers বুলি কৈছিলে ফুলবোৰ দেখি পেলাই ফুটি লাগিছে যে ভাল এটা হাৰ্ভেষ্ট হ'ব ভাল খেতি এটা হ'ব এবাৰ right
সেই ফুলবিলাকো এতিয়া ধ্বংস হৈ গ'ল সেইটো স্পেচিফিকলি বেলেগকৈ লিখি দিছে ফ্লাৱাৰ্ছ ৱেন গন ফ্ৰম দ্য প্লাণ্টছ তাৰমানে হাৰ্ভেষ্টটো যে ফেইল হৈ গ'ল সেইটো পুৰা প্ৰুফ কৰি দিলে সেইটো পুৰা এষ্টাব্লিছ কৰিলে সেইটো পুৰা স্থাপন কৰি দিলে এই পেছেজটোৱে এই চেপ্টাৰটোৱে যে এতিয়া আৰু ভাল হাৰ্ভেষ্ট হোৱা আশংকাই নাই একো লেঞ্চোৰ সোল ৱাজ ফিল্ড উইথ চেডনেছ লগালগ লিখিছে এই লাইনটো দেখিছেনে এইটো দেখা পোৱাৰ লগে লগে বাকী গোটেইখিনি দেখিও ঠিক আছিল বাট যেতিয়া গছৰ পৰা পাতবোৰ নোহোৱা হৈ যোৱা দেখিছে ঠিক আছে কিন্তু খেতি পথাৰত যেতিয়া ফুলবোৰ নোহোৱা হৈ গৈছে বুলি দেখিছে লেঞ্চোৰ সোল ৱাজ ফিল্ড উইথ চেডনেছ একদম আন্তৰিকভাৱে তেওঁৰ দুখ লাগিছে ৰাইট when the storm had passed যেতিয়া গোটেই ধুমুহা যাক পাৰ হৈ গ'ল he stood in the middle of the field তেওঁ তাৰমানে নামি গৈছে ফিল্ডখনলৈ পথাৰখন তাৰমানে মনত আছে ন তলত আছিলে তেওঁ আছিলে বহুত ওপৰত পাহাৰ এখনৰ ওপৰত তাৰপৰা তেওঁ তাৰমানে দুখতে নামি গৈছে চাবলৈ পথাৰখনৰ অৱস্থাটো বুজিছে বস্তুটো নামি আহি পেলাই তেওঁ পথাৰখনৰ মাজত থিয় হৈ লৈ নিজৰ সন্তান নিজৰ এই পুত্ৰকেইজনক কৈছে যে a plague of locusts এতিয়া এই লোকাষ্টটো ইয়াতে আমাক ৱৰ্ড মিনিংটো দি থৈছে সাইডত আৰু মই লোকাষ্টৰ পিকচাৰখন ইয়াতে দি থৈছো আপোনালোকে দেখিবলৈ পাইছে চাগে এইবোৰ হৈছে এটা পোক এবিড ইনসেক্টস which fly in big swarms বহুত ডাঙৰ জাকত আহে আৰু কি কৰে খেতি নষ্ট কৰি দিয়ে লোকাষ্টৰ পৰা লোকাষ্টটা বহুত ডাঙৰ ভয় খেতিয়কবিলাকৰ ইণ্ডিয়াটো সেইকাৰণে লোকাষ্টৰ কাৰণে প্ৰটেকশ্যন দিবলৈও কিছুমান স্কিম আছে কি কৰে লোকাষ্টবিলাকে আহি পেলাই গোটেই খেতি ধানবোৰ গোটেই খাই পেলাই নষ্ট কৰি দিয়ে একো নেৰে ৰাইট সো এইটো লোকাষ্ট এটা ক্লোজ আপত দেখা যায় এনেকুৱা হয় লোকাষ্টৰ যেতিয়া গোটেই এটা স্ৱাৰ্ম আহে আ প্লেগ বুলি যে কৈছে প্লেগটো কি প্লেগটো হৈছে এটা কালেক্টিভ নাউন গ্ৰামাৰ হিচাপে যদি আমি পঢ়িবলৈ যাওঁ মনত ৰাখিব প্লেগটো এটা কালেক্টিভ নাউন এইটো কিহৰ ক্ষেত্ৰত ইউজ কৰে এই এনিমেল এই ইনসেক্টৰ নামৰ ক্ষেত্ৰত ইউজ কৰে কালেক্টিভ নাউন হয় এইটো এটা তাৰমানে এই গোটেই লোকাষ্ট এটা গ্ৰুপত যদি নাম দিও গ্ৰুপটোৰ নাম হৈছে কালেক্টিভ নামটোৰ নাম হৈছে প্লেগ প্লেগ অফ লোকাষ্ট দেখাত এনেকুৱা হয় যেতিয়া একে লেঠাই উৰি ফুৰে খেতি পথাৰৰ আশে আশে বা খেতি পথাৰত এই এনেকুৱা হয় দেখাত ধুমুহা এজাকৰ নিচিনা আহে আৰু লেঞ্চই ক'ব বিচাৰিছে যে এইটোৱেতো হানি কৰে কিন্তু তেওঁ এইটো কৈছে এই ডেমেজটো দেখা পায় ফটোখনতো দেখাইছে তেওঁ বহুত দুখত আছে এই গোটেই ডেমেজখিনি দেখা পায় গোটেই ধ্বংস নষ্ট হোৱা এই পথাৰখন দেখা পায় যে a plague of locusts would have left more than this যদি এনেকুৱা এটা লোকাষ্টৰ এটা স্ৱাৰ্মো আহি গ'ল হয় তথাপি সিহঁতি কিবা অলপ এৰি থৈ গ'ল হয় চাগে কিন্তু এই হেইলষ্টৰ্ম এই শিলাবৃষ্টি যাকে একো নেৰিলে সব ধ্বংস কৰি দিলে the hail has left nothing this year we will have no corn এই বছৰ আমাৰ একো খেতিত উৎপত্তিয়ে নহব এই গোটেই বছৰটো নষ্ট হৈ গ'ল তাৰমানে ৰাইট দুখ লগা কথা তাৰপিছত কৈছে that night was a sorrowful one obviously sorrowful মানে বহুত দুখ লগা sad one sorrowful it's a synonym বা সমাৰ্থক শব্দ ক'ব পাৰে sad শব্দটোৰ বাবে ৰাইট sorrowful all our work for nothing লেঞ্চৰ শব্দ এইবোৰ লেঞ্চৰ কথা এইবোৰ কষ্টটো ইমান যে কষ্ট ঢালিলে ইমান দিনলৈকে গোটেই বছৰটোলৈকে এতিয়া একো তাৰে লাভ নাপাব একো লাভ নহ'ল তাৰমানে কষ্টখিনি গোটেই ব্যৰ্থ গ'ল কষ্টখিনি দুখ প্ৰকাশ কৰিছে there's no one who can help us কোনোৱে আমাক সহায় কৰিব নোৱাৰিব we'll all go hungry this year এই বছৰ আমাক খাবলৈ একো নাই কাৰণ খেতিত থকা মানুহে কি কৰে নিজৰ খেতিৰ পৰা এটা অংশ নিজৰ কাৰণে হাসি থয় আৰু বাকিখিনি বিক্ৰী কৰি লাভ উলিয়ায় ৰাইট আৰু বাকি হাসি থোৱাখিনিৰ পৰা তেওঁলোকে নেক্সট ইয়াৰটো খাই চলি থাকে তেওঁলোকৰ এতিয়া খাবলৈ একো নাথাকিব পইচাও একো নাথাকিব কষ্টখিনিও এনে গ'ল গোটেই দুখখিনি প্ৰকাশ কৰি আছে ইয়াতে but in the hearts of all who lived in that solitary house solitary মানে কি অকলশৰীয়া মনত ৰাখিব solitary মানে অকলশৰীয়া right but in the hearts of all who lived in that solitary house in the middle of the valley there was a single hope help from God কিন্তু সেই ঘৰখনত যিমান কেজন মানুহ থাকে সেই অকলশৰীয়া ঘৰখন সেই ঘৰখন অকলশৰীয়া বুলি কৈছে পাহাৰৰ ওপৰত বেলেগকৈ সেই ঘৰটো ৰাইট বাকি ঘৰবোৰ ভ্যালিৰ তলত আছে সেইটো আমি ষ্টাৰ্টিংতে বুজি লৈছো সেই অকলশৰীয়া যোনটো ঘৰ তাতে কিন্তু যিমান কেজন মানুহ থাকে তেওঁলোকে সকলোৱে অন্তৰত এটা বস্তু কিন্তু তেওঁলোকে জানিছিলে যে এটা আশা আছে কিন্তু একো বাকি গোটেইখিনি এখিনি গোটেই নিৰাশাখিনি প্ৰকাশ কৰিছে কিন্তু এটা আশা আছে যে এটা সহায় পাব পাৰো ভগৱানৰ পৰা ঈশ্বৰৰ পৰা সহায় পাব পাৰো হেল্প ফ্ৰম গড এইটো এটা আশা থাকি গ'ল তেওঁলোকৰ মাইণ্ডত এতিয়া আমি আগলৈকে পঢ়ি চাও এখিনি এতিয়া সিচুৱেশনটো বুজি পালো তেওঁলোকে কোত থাকে পৰিস্থিতিটো বুজালে আমাক ষ্টৰীটোৰ সেটআপটো বুজালে কোত হৈ আছে কাহিনীটো মানুহকেজনৰ কথা বুজালে কাৰ কথা পাতিছো লেঞ্চো তেওঁৰ ঘৰত কোন কোন আছে কি হল বৰষুণ আহিলে বৰষুণৰ পিছত কি হল প্ৰথমতে ফুটি লাগিছিল তাৰ পিছত শিলাবৃষ্টি হল অৱস্থা বেয়া হৈ গ'ল গোটেই পথাৰখন ধ্বংস হৈ গ'ল তাৰ পিছত দুখ লাগিছে সবৰে কিন্তু এটা আশা থাকি গ'ল হেখলৈকে সবৰে ভগৱানৰ পৰা ঈশ্বৰৰ পৰা কিবা সহায় পাব কাহিনীটো এতিয়ালৈকে আমি এখিনি বুজিলো এতিয়া সেকেন্ড পাৰ্ট অফ দ্য ষ্টৰীলৈকে আহিম কাহিনীটো দুটা পাৰ্টত এনেকৈ বুজিছা প্ৰথম পাৰ্টটো এখিনি আছিল এতিয়া দ্বিতীয় ভাগলৈকে যাম কাহিনীটো ইন্টাৰভেলৰ প্ৰয়োজন হৈছে নেকি সিনেমাখনৰ মাজত ইন্টাৰমিশনৰ প্ৰয়োজন হৈছে নেকি ইন্টাৰভেল লাগিব নেকি পপকৰ্ন পাতি আনিবলে নালাগে ন ভিডিওটো পজ কৰি ল'ব যদি ইন্টাৰভেল লগা হৈছে ৰাইট তাৰ পিছত নেক্সট পাৰ্টটো এতিয়া চাব এতিয়া আমি সেকেন্ড পাৰ্টলৈকে গৈছো ক্লাছটো ভাল লাগি আছে নে এতিয়ালৈকে ভাল লাগি আছে ডেফিনেটলি লাইক হিট কৰিব ৰাইট এভৰিবডি লেটস সি
সেকেন্ড পাৰ্টটো চাও ষ্টুডেন্টছ এতিয়া ফোকাস কৰক আকৌ ক্লাছলৈকে উভতি আহি যাওক যদি মাইণ্ডটো অলপ ইফাল ড্ৰিফ্ট হৈছে ৰিটাৰ্ণ আহি যাওক ৰিডিং এণ্ড এনালিচিছ কৰি আছো আমি অকল পঢ়া নাই বস্তুটো লগতে বুজি গৈছো যে কেনেকৈ কি প্ৰকাশ কৰিছে অথৰজনে ৰাইট বহুত দৰকাৰী বস্তু এইটো চাও Don't be so upset even though this seems like a total loss. Remember, no one dies of hunger. তাৰমানে তেওঁ ঘৰতে কোনোবা সেই most probably তেওঁৰ ডাঙৰ সন্তান কেইজনৰ ভিতৰত কোনোবা এজনে নতুবা সেই মহিলাগৰাকী যাৰ কথা কৈছিলে যোনে হেল্প কৰে ঘৰখনত তেওঁলোকৰ ভিতৰত কোনোবা অলপ ডাঙৰ মানুহ কোনোবা এজনে কৈছে কাৰণ সৰু ল'ৰাটো এনেকুৱা কথা নকয় কোনোবা এজন ডাঙৰ মানুহে তেনেকৈ অলপ চাগে লেঞ্চক বুজাইছে যে ইমান চিন্তা কৰিবলগীয়া একো নাই চব নোহোৱা হৈ যোৱা নাই মনত ৰাখিব আজিলৈকে কোনো খাব নোপোৱা হৈ পেলাই মৰা নাই right এনেকৈ কৈছে remember no one dies of hunger that's what they say no one dies of hunger so bet এনেকৈ কয় যে কোনো আজিলৈকে খাব নোপোৱা হৈ মৰি যোৱা নাই so হেতু এটা তেওঁলোকে নিজকে অলপমান মানে এতিয়া লাহে লাহে অপটিমিজম দি আছে অলপমান ভাল ভাব এটা সৃষ্টি কৰিব ট্ৰাই কৰিছে নিজৰ ভিতৰত যাতে আশা হেৰাই নেপেলাই right all through the night Lencho thought only of his one hope এটা আশা কি হয় আশাটো just that one hope is the help of God ভগৱানৰ সহায় ঈশ্বৰ সহায় whose eyes as he had been instructed see everything even what is deep in one's conscience ভগৱান যাৰ চকুলুৱে যেনেকৈ তেওঁ কোৱা হৈছিলে লেঞ্চক শিকাই অহা হৈছিলে ইমান বছৰে তেওঁ যেতিয়া ডাঙৰ হৈ আছিলে তেওঁ সৰুৰ পৰা এইটো শিকোৱা হৈছে যে মনত ৰাখিবি ভগৱানে চব জানে চব দেখে ৰাইট চ' লেঞ্চৰ সেইটোৱে মানিছে যে ভগৱান যাৰ চকুৱে যেনেকৈ তেওঁ কোৱা হৈছিলে যে চব দেখে ইভেন হোৱাট ইজ ডিপ ইন ওৱানছ কনচিয়েন্স যদি মানুহজনে খোলাকৈ প্ৰকাশো কৰা নাই খোলাখুলিকৈ প্ৰকাশো কৰা নাই তথাপি একদম অন্তৰাত্মাত যি সোমাই আছে মানুহজনৰ কনচিয়েন্স মানে দ্য ইনাৰ চেন্স অফ ৰাইট এণ্ড ৰং ভাল কি বেয়া কি মানুহৰ যোনটো সেই অন্তৰাত্মাৰ আৱাজটো হেতুলৈকে ভগৱানে জানে যে মানুহৰ ভিতৰত কি চলি আছে হেনেকৈ তেওঁ শিকোৱা হৈছে লেঞ্চক আৰু তেওঁ হেতুৰ ওপৰতে ভৰসা ৰাখি আছে এইখিনি সময়ত লেঞ্চো was an ox of a man see an ox of a man এটো আকৌ এটা লিটাৰেৰী ডিভাইচ again মেটাফৰ ইউজ কৰিছে মানুহজনক এটা মহ হিচাপে প্ৰকাশ কৰিছে যে মহৰ দৰে মানুহ এজন কিন্তু মহ এটা বেলেগ বস্তু মানুহ এটা বেলেগ বস্তু কিন্তু তেনেকৈ কৈছে যে মানুহজন মহৰ দৰে তাৰ মানে মহ এটাই যেনেকৈ বহুত দিনে ৰাতি কষ্ট কৰিব পাৰে বহুত পাৰিশ্ৰমিক এটা জীৱ ঠিক তেনেকুৱা মানুহ এজন তেওঁ তাৰ মানে ফিজিক্যাল কষ্ট বহুত কৰিব পাৰে তেওঁ ৰাইট দেহৰ কষ্ট যোনটো আমি কওঁ সেইটো বহুত কৰিব পাৰে তেওঁ সো Lencho was an ox of a man working like an animal in the fields কিন্তু তাৰ অৰ্থ এইটো নহয় যে তেওঁ লিখা পঢ়া নাজানে but still he knew how to write তেওঁ তথাপি লিখিব জানিছিলে he knew how to write right আৰু তেওঁ এইটো এতিয়া ব্যৱহাৰ কৰিব এই তেওঁৰ যোনটো এটা এবিলিটি আছে the ability to write the following Sunday তাৰ মানে যোনদিনাখন বৰষুণ পাতি হৈ গ'ল সেই সপ্তাহটোৰ ৰবিবাৰে নেক্সট ৰবিবাৰ যোনটো হৈছে তাৰ মানে নেক্সট ৰবিবাৰ the following Sunday নেক্সট ৰবিবাৰে তেওঁ কি কৰিলে at daybreak মানে যেতিয়া ৰাতিপুৱা আহিছে ৰাতিপুৱাৰ লগে লগে he began to write a letter which he himself would carry to town তেওঁ নিজে এখন চিঠি লিখিব ধৰিলে আৰু হেখন তেওঁ নিজে টাউনলৈকে লৈ গ'ল and place in the mail চাওক তেওঁ থাকে পাহাৰ এখনৰ ওপৰত তেওঁ মেইন টাউনখনলৈকে নামি আহিব লাগিব তাতেহে পোষ্ট অফিচবোৰ আছে তাতেহে মেইল বক্সবোৰ আছে তাতে আহি তেওঁ নিজে মেইল বক্সত পোষ্ট বক্সত তেওঁ দি দিলে চিঠি এখন নিজে লিখি পেলাই চিঠিখন কি আছিল it was nothing else than a letter to God হেখন চিঠিখন এখন ভগৱানলৈ চিঠি আছিল a letter to God আৰু ইয়াৰ পৰাই কাহিনীটোৰ নামটো আহিছে a letter to God right এই চিঠি এখন লিখিছে লেঞ্চো বোলা মানুহজনে নিজৰ খেতি বাতিত হানি হোৱাৰ পিছত যে ভগৱানলৈ এখন চিঠি লিখো লাষ্ট অপচন লাষ্ট ৰিজৰ্ট ভগৱান আছে ভগৱানলৈ এখন চিঠি লিখো ৰাইট তেওঁ হেতু আখাত ভগৱানলৈ এখন চিঠি লিখিছে এতিয়া কি হ'ল চাও চিঠিখনত কি লিখিছে এতিয়া আমাক অলপ বুজাইছে চেপ্টাৰটোৱে যে চিঠিখনত আছিল কি তেওঁ লিখিছিল এনেকৈ God he wrote God if you don't help me my family and I will go hungry this year এই গোটেই বছৰটো মই আৰু মোৰ পৰিয়াল ভুখত কটাব লাগিব I need 100 pesos পেছোটো হৈছে এই ল্যাটিন আমেৰিকান কান্ট্ৰি য'ত কাহিনীটো যোনটো জাগাৰ হয় সেই ল্যাটিন আমেৰিকান কান্ট্ৰিজ বিলাকত সাউথ আমেৰিকান কান্ট্ৰিজ বিলাকৰ কোনবা এখন কান্ট্ৰিৰ কাহিনী হয় এটো সো তাতে এই কারেন্সিটো ইউজ হয় পেছো আমাৰ ইয়াত যেনেকৈ ৰুপি ইউজ কৰো আমি ইণ্ডিয়াত তাতে পেছো ইউজ হয় আমাৰ ইয়াত ৰুপি USA ডলাৰ ৰাইট ইউৰোপত পাউণ্ডো ইউজ হয় ৰাইট এনেকৈ তেওঁলোকৰ তাত এই কান্ট্ৰিখন যোনখন তেওঁলোকে কাহিনী বুজাইছে তাতে পেছো ইউজ হয় কারেন্সিটো ঠিক সো মুদ্ৰাটোৰ নাম পেছো হয় সো তেওঁ হেতু লিখিছে I need 100 pesos in order to sow my field again আকৌ খেতি আৰম্ভ কৰিবলে মোক 100 pesos লাগে and to live until the crop comes because the hailstorm ... দিছে মানে চিঠিখন এনেকৈ গৈ আছিল তাৰ মানে আমি মূল কথাটো বুজি পাইছো তেওঁ ভগৱানলৈ গোটেইখিনি কথা প্ৰকাশ কৰি লিখিছে যে ভগৱান এইটো অৱস্থা মোৰ অহা বছৰটো খাবলৈ একো নাথাকিব অহা বছৰটো মই খেতিৰ পৰা একো লাভ উলাব নোৱাৰিম মোৰ গোটেই পৰিয়ালটোৰ কাৰণে একো নাথাকিব আপুনি যদি সহায় নকৰে কাৰণ হেলষ্টৰ্ম এটা আহিছে শিলাবৃষ্টি এজাক গৈছে য'ত সব ধ্বংস হৈ গৈছে তেওঁ তেনেকৈ গোটেই বস্তুটো বুজাই ভগৱানলৈ এখন চিঠি লিখিছে আৰু 100 পেছো লাগে এই বস্তুটো দৰকাৰী চাম হা এই তেওঁৰ দৰকাৰটো কি
100 pesos এটা লাগে তেওঁ এটো পিছলৈকে ষ্টৰীটোত দৰকাৰী হ'ব বুজাটো যে তেওঁ চিঠিখন লিখা মেইন উদ্দেশ্যটো হৈছে এইটো যে 100 pesos লাগে তেওঁ ইমানখিনি পইচা লাগে সেই পইচা লাগে বুলি তেওঁ এটা মেইন পইণ্ট এটা ৰাখিছে এই চিঠিখনত হি ৰোট টু গড অন দ্য এনভেলপ চিঠিখনৰ লিখি উঠি পেলাই এনভেলপটো যোনটো চিঠিখনৰ খামটো যোনটো তাৰে ওপৰত আমি লিখো ন কালৈকে লিখিছো চিঠিখন তেওঁ লিখিছে টু গড ভগৱানলৈকে তেনেকৈ লিখি দিছে পুট দ্য লেটাৰ ইনসাইড খামটোৰ ভিতৰত তেওঁ চিঠিখন ভৰাই দিছে এণ্ড ষ্টিল ট্ৰাবলড মানে তাৰ পিছতো তেওঁ অলপমান খকজা লাগিছে তাৰ পিছতো তেওঁ অলপমান নিজৰ লগতে অলপমান প্ৰবলেম ফিল হৈছে যে এখন ভগৱানে পাবনে নাইবা চিঠিখন ৰাইট হেতু চিন্তা লৈ পেলাই হি ৱেন্ট টু টাউন চহৰলৈকে গ'ল তাৰ পিছত টাউনলৈকে গ'ল এট দ্য পোষ্ট অফিচত গৈ তেওঁ কি কৰিলে হি প্লেচড আ ষ্টাম্প এটা লগালে চিঠিখনত হি প্লেচড আ ষ্টাম্প অন দ্য লেটাৰ এণ্ড ড্ৰপড ইট ইনটু দ্য মেইল বক্স তাৰপিছত মেইল বক্সত দি দিলে এইখিনিয়ে কাম চিঠিখন লিখিলে গ'ল টাউনলৈকে অলপমান চিন্তাতে আছে তথাপি তেওঁ একদম খোলা মনেৰে যাৰ পৰা অলপ চিন্তাত গৈছে গৈ পেলাই তেওঁ চিঠিখনত ষ্টাম্প লগালে পোষ্ট অফিচত আৰু ষ্টাম্প লগাই মেইল বক্সত ধাৰি দিলে চিঠিখন দি দিলে মেইল বক্সত ৰাইট ওৱান অফ দ্য এমপ্লয়িজ এজন কৰ্মচাৰী সেই পোষ্ট অফিচৰ এজন কৰ্মচাৰী কি কৰিলে হু ৱাজ এ পোষ্টমেন তেওঁ নিজে এজন পোষ্টমেন এণ্ড অলছ' হেল্পড দ্য পোষ্ট অফিচত তেওঁ অলপ চলপ সহায়ো কৰিছিলে এজন কৰ্মচাৰী এজন ৱেণ্ট টু হিজ বছ লাফিং হাৰ্টলি মানে কি খোলা একদম মুকলিকৈ হাঁহিছে একদম ফূৰ্তিত হাঁহিছে তেওঁ ৰাইট কিবা জমনি বস্তু দেখা পোৱাৰ নিচিনা একদম ফূৰ্তিত হাঁহিছে এণ্ড শ্ব'ড হিম দ্য লেটাৰ টু গড নিজৰ বছ মানে কোন পোষ্টমাষ্টাৰজনৰ কথা কৈছে এই পোষ্টমাষ্টাৰজন বাকী কেইজন কৰ্মচাৰী পোষ্ট অফিচৰ মেইন মানুহজন কোন পোষ্টমাষ্টাৰ ৰাইট বাকী কেইজন পোষ্টমেন বাকী কৰ্মচাৰীবোৰ থাকে এই পোষ্টমাষ্টাৰজন হৈছে চবৰে বছ ৰাইট তেওঁৰ তাত গৈছে এই কৰ্মচাৰীজনে চিঠিখন হাতত পাই পেলাই আৰু তেওঁক গৈ দেখাইছে চিঠিখন নেভাৰ ইন হিজ কেৰিয়াৰ এজ এ পোষ্টমেন হেড হি নোন দেট এড্ৰেছ এই মানুহজনে কৰ্মচাৰীজনে আজিলৈকে নিজৰ গোটেই চাকৰি কালৰ জীৱনত পোষ্টমেন হিচাপে কাম কৰি চবৰে সেই এৰিয়াটোৰ চবৰে এড্ৰেছবোৰ তেওঁ জনা হৈ গৈছে কাৰ তাত কি চিঠি দিব লাগে তেনেকৈ যাওঁতে তেওঁ চবৰে এড্ৰেছবোৰ চবৰে জানে বাট ভগৱানৰ এড্ৰেছটো আজিলৈকে তেওঁ গম নাপালে দ্য পোষ্টমাষ্টাৰ আ ফেট এমিয়েবল এতিয়া তেওঁ এডজেক্টিভ দিছে পোষ্টমাষ্টাৰজন কেনেকুৱা দেখাত সেইটো যাতে অলপ ৰিডাৰ্ছ কেইজনে নিজৰ মাইণ্ডৰ এটা ইমেজ বনাব পাৰে অলপ ইয়াতে আমাক ডিছক্ৰিপশ্যন দিছে মানুহজন শকত ফেট এমিয়েবল বুলি কৈছে এমিয়েবল মানে কি ইয়াতে মিনিংটো দিছে চাওক এমিয়েবলৰ অৰ্থটো হৈছে ফ্ৰেণ্ডলি এণ্ড প্লেজেণ্ট তাৰমানে বহুত মানুহজন তাৰমানে মুকলি মনৰ তাৰমানে আপুনি যদি তেওঁৰ লগত গৈ কথা পাতে তেওঁ আপোনাক একদম লগ বন্ধুৰ নিচিনাকৈ বহাই লৈ কথা পাতিব আপোনালোকৰ বহুত ফ্ৰেণ্ডলি মানুহজন বহুত কথা পাতি ভাল লগা মানুহজন প্লেজেণ্ট বুলি কৈছে সেইকাৰণে প্লেজেণ্ট মানে ভাল লগা চ' এমিয়েবল বুলি কয় এনেকুৱা মানুহক আমি এমিয়েবল বুলি কওঁ যোন বহুত ফ্ৰেণ্ডলি আৰু এটা ভাল ফিলিং দিব পৰা মানুহ এজন হয় এমিয়েবল বুলি কয় তেনেকুৱা মানুহ ঠিক আছে চ' পোষ্টমাষ্টাৰজনৰ কথা কৈছে সেইটো আ ফেট এমিয়েবল ফেল' বুলি কৈছে মানে মানুহ এজন অলছ' ব্ৰক আউট লাফিং ৰাইট তেওঁ হাঁহিব ধৰিলে চিঠিখন চাই বাট অলমষ্ট ইমিডিয়েটলি কিন্তু লগালগ হাঁহি আছিল কিন্তু লগালগ তেওঁ কি হ'ল বাট অলমষ্ট ইমিডিয়েটলি হি টাৰ্ণড চিৰিয়াছ এইটো এনেকৈ লিখে হা হি বিকেম চিৰিয়াছ ক'ব পাৰে বা হি টাৰ্ণ চিৰিয়াছ বুলি ক'ব পাৰে এইটো জানি থওক হি টাৰ্ণড চিৰিয়াছ তাৰমানে ঘপককৈ তেওঁ হাঁহি আছিলে ঘপককৈ তেওঁ চিৰিয়াছ হৈ গ'ল যে ৰ'বাচোন এইটো কথা অলপ ভাবিও চাব পাৰি ৰাইট এণ্ড টেপিং দ্য লেটাৰ অন হিজ ডেস্ক তাৰমানে চিঠিখন এনেকৈ হাতত আছিলেতো এনেকৈ চিঠিখন তাৰমানে ডেস্কত তেওঁ এনেকৈ মানুহ চিন্তা কৰিলে কি কৰে বি ফিজেট এইটো এটা ফিজেটিঙৰ এক্সাম্পল দিছে ঠিক আছে এইটো মনত ৰাখক এই ৱৰ্ডটো ফিজেট আপোনালোকে ষ্টুডেণ্ট জানে ফিজেট স্পিনাৰ আহিছিলে মাজতে ৰাইট ক'ভিডৰ টাইমত ফিজেট স্পিনাৰ আহি গৈছিলে সেইটো কি হয় তাৰমানে আমি যেতিয়া মানুহে কিবা এটা ভাবি থাকোঁ আমাৰ এটা চবৰে কিবা না কিবা এটা অভ্যাস থাকে চবৰে নাথাকিলেও মেক্সিমাম মানুহ আছে কোনোবাই এনেকৈ মুখত এনেকৈ হাতটো দি আঙুলিটো এনেকৈ কোবাই থাকিব কোনোবাই এনেকৈ চুলিকেইডালৰ মাজত অলপমান আঙুলি এটা সোমাই এনেকৈ খোজোৱাৰ নিচিনাকৈ এনেকৈ ভাবিব ৰাইট কোনোবাই আকৌ এনেকৈ ভাবোঁতে এনেকৈ থাকিব যে আঙুলিকেইটা এনেকৈ কোবাই থাকিব ৰাইট চ' চবৰে নিজৰ কিছুমান নিজৰ কোৱাৰ্কছ বুলি কয় ইংৰাজীত কোৱাৰ্কছ থাকে যে আমি ভাবি থকাৰ টাইমত চিন্তা কৰাৰ টাইমত আমি কি কৰোঁ এওঁ কি কৰিছে এওঁৰ হাতত চিঠিখন আছিলে কাৰণে চিঠিখন এনেকৈ ডেস্কত কোবাই আছিলে কোনাটো এনেকৈ ৰাইট টেপিং দ্য লেটাৰ অন হিজ ডেস্ক কমেণ্টেড তাৰপিছতে কমেণ্ট কৰিলে বা তেওঁ ক'লে যে হোৱাট ফেইথ কমেণ্ট কৰা বুলি কিয় কৈছে কাৰণ তেওঁ এই চিঠিখন লিখা মানুহজনৰ ওপৰত এটা মন্তব্য দিছে যে হোৱাট ফেইথ সেইকাৰণে কমেণ্টেড বুলি কৈছে হোৱাট ফেইথ তাৰমানে কেনেকুৱা অবিশ্বাসনীয় এটা বিশ্বাস মানুহজনৰ I wish I had the faith of the man who wrote this letter. মই বিচাৰোঁ যে মোৰো যদি এনেকুৱা বিশ্বাস থাকিল হয় ভগৱানৰ ওপৰত এই মানুহজনৰ যেনেকুৱা আছে যোনজন মানুহে লিখিছে চিঠিখন ষ্টাৰ্টিং আপ আ কৰেছপণ্ডেঞ্চ উইথ গড তেওঁ এইটো মানে সেই চিটুৱেশ্যনটোৰ কথা কৈছে তেওঁ মানুহজনে যোনজন মানুহে চিঠিখন লিখিছে তেওঁ কি চেষ্টা কৰিছে ভগৱানৰ লগত এটা কৰেছপণ্ডেঞ্চ ছেট আপ কৰিব ট্ৰাই কৰিছে ষ্টাৰ্টিং আপ আ কৰেছপণ্ডেঞ্চ উইথ গড কেনেকুৱা বিশ্বাস কৰিব নোৱাৰা বস্তু এটা কৰেছপণ্ডেঞ্চ মানে কি চিঠি পত্ৰ বা কমিউনিকেশ্যন কৰেছপণ্ডেঞ্চ তাৰমানে লেটাৰ্ছৰ থ্ৰুদি কমিউনিকেশ্যন বাৰ্তালাপ এটা ভগৱানৰ লগত চিঠি পত্ৰৰ মাধ্যমেৰে চ' কৰেছপণ্ডেঞ্চ অলৰাইট তাৰপিছত তেওঁ এইটো বস্তু ভাবি পেলাই কি হ'ল চ' ইন অৰ্ডাৰ নট টু শ্বেক দ্য ৰাইটাৰ্ছ ফেইথ ইন গড তেওঁৰ যাতে বিশ্বাসটো আঁতৰি নাযায় নট টু শ্বেক ইন অৰ্ডাৰ নট টু শ্বেক দ্য ৰাইটাৰ্ছ ফেইথ ইন গড এইটোৰ মিনিংটো কি
তাৰমানে মানুহজন যোনে লিখিছে লেঞ্চোৰ কথা কৈছে তাৰমানে তেওঁতো নাজানে এইজন লেঞ্চো হয় কোন হয় তেওঁ এজন মানুহ বুলি গম পাইছে কোনোবাই লিখিছে আৰু চিঠিখন সেই মানুহজনৰ যাতে ভগৱানৰ ওপৰত যোনটো বিশ্বাসত তেওঁ চিঠি এখন লিখিছে ভগৱানলৈ সেই বিশ্বাসটো যাতে ভাঙি নাযায় ইন অৰ্ডাৰ নট টু শ্বেক হিজ faith in God, the postmaster came up with an idea. এটা আইডিয়া আহিল তেওঁৰ মাইণ্ডত আনচাৰ দ্য লেটাৰ যে চিঠিখনৰ এটা উত্তৰ দিওঁ নহ'লে ভগৱান বুলিতো তেনেকৈ চিঠি দিবলৈ গ'লে কাৰো পৰা একো প্ৰেক্টিকেলি উত্তৰ নাপাব মানুহজনৰ মনটো ভাঙি যাব তাতকৈ এটা উত্তৰ দিওঁ মানুহজনক আৰু উত্তৰটো দিব গ'লে কিন্তু কি হ'ব চাওক বাট ৱেন হি অ'পেনড ইট যেতিয়া খুলি চাই চিঠিখন পঢ়ি চালে ইট ৱাজ এভিডেণ্ট মানে একদম সেইটো প্ৰুভ হৈ গ'ল এভিডেণ্ট তাৰমানে প্ৰুভ হৈ গৈছে যে that to answer it he needed something more than goodwill মানে ভাল ভাব goodwillৰ মিনিংটো হৈছে ভাল ভাব ঠিক আছে সো ভাল ভাব ৰাখি পেলাই চিঠিখনক এটা উত্তৰ দি দিলে নহ'ব চিঠিখনত পাৰ্টিকুলাৰলি মই যে মাৰ্ক কৰিছিলো মানুহজনে কিবা এটা খুজিছে কি খুজিছে 100 pesos পইচা খুজিছে to answer it he needed something more than goodwill ink and paper অকল চিয়াহী আৰু কাগজ এখন লৈ ভাল মনেৰে কিবা এখন চিঠি লিখি দিলে নহ'ব but he stuck to his resolution কিন্তু তেওঁৰ ৰেজলিউচন মানে কি সিদ্ধান্ত যোনটো লৈছে যে নাই চিঠিখনক এটা ৰেছপন্স দিব লাগিব সেই সিদ্ধান্তটো তেওঁ অটল থাকিলে তেওঁ হেতুৰ পৰা হিলা নাই যে নাই মই সিদ্ধান্ত লৈছো তেওঁ কিবা এটা উত্তৰ দিম চিঠিখনৰ তে মই উত্তৰ দিম সো he stuck to his resolution he asked for money from his employees তেওঁৰ নিজৰ অফিচৰ কৰ্মচাৰীৰ পৰা পইচা খুজিলে যে সবে অলপ কন্ট্ৰিবিউট কৰি আমি 100 pesos জমা কৰিব পাৰো নেকি চাও 100 pesos হলে তেওঁক আমি চিঠিখনৰ লগত উত্তৰ এটা দি দিম 100 pesos তেওঁক দি দিম and several friends of his were obliged to give something for an act of charity তেওঁ তাৰমানে নিজৰ কৰ্মচাৰী আৰু নিজৰ লগ বন্ধুৰ পৰা তাৰমানে কষ্ট হৈছে মানুহজনৰ তেওঁ মানুহ গৈ ক'বলগীয়া হৈছে যে এনেকৈজন মানুহজনে চিঠি এখন লিখিছে ভগৱানলৈ তেওঁৰ মনটো ভাঙিব বিচৰা নাই সবে অলপ পইচা দি পেলাই তেওঁ যিখিনি বিচাৰিছে সেইখিনি দি দিওচোন ৰাইট ক্ৰাউড ফান্ডিং কৰোৱাৰ নিচিনা ৰাইট সো এমপ্লয়িজ কৰ্মচাৰী নিজৰ লগ বন্ধু সবকে তেওঁ কৈ মনাই পেলাই অলপকে পইচা লৈছে আৰু মানুহে দিছেও যে ঠিক আছে অলপমান আমি মানুহৰ ভাবে ৰাইট সামাজিক কাজ এটা চেৰিটিৰ বাবে আমি পইচা অলপমান দিছো It was impossible for him to gather together the 100 pesos. কিন্তু ইমানখিনি কৰাৰ পৰ্যন্তেও তেওঁ যোনটো 100 pesos খুজি থৈছিলে লেঞ্চৱেব চিটিখনত হেইটো কিন্তু তেওঁ জমা কৰিব নোৱাৰিলে তাতকে কম হে হ'ল পইচাটো কালেকশনটো so he was able to send the farmer only a little more than half তাৰ মানে আধাতকৈ যে অলপ বেছি তাৰ মানে 100 ৰ আধা 50 কে অলপ বেছি দিব পাৰিছে কিন্তু কমপ্লিট 100 টো তেওঁ কালেক্ট কৰিব নোৱাৰিলে He put the money in an envelope addressed to Lencho and with a letter containing only a single word as a signature God তাৰ মানে তেওঁ লেঞ্চলৈকে এখন উত্তৰ দিয়া চিঠি এখন লিখিলে তাতে যিমানখিনি পইচা কালেক্ট হ'ল সেইখিনি দিলে যে একো নিদিয়াতকৈ তো মানুহজনে কিবা এটা পালেও মনটো ভাল লাগিব ন মানুহজনৰ তেওঁ সেইটো তাৰমানে তেওঁ এক্সপেক্ট কৰিলে যে মানুহজনে যে ভগৱানলৈ চিঠি লিখিছে তেওঁ গোটেই 100 পইচাটো নাপালেও 100 টকাটো নাপালেও তাৰমানে কমসে কম যদি 50 60 70 টকা এটা কিবা পাইছে সেইটো লৈ পেলাই মানুহজন অলপ মনটো ভাল হ'ব ভগৱানৰ ওপৰত বিশ্বাসটো তেওঁ ভাঙি নাযায় তেওঁ ভাল মনেৰে ইমান ভাল আবেগেৰে তেওঁ তাৰমানে চিঠি এখন তাৰমানে লিখিলে মানুহজনলৈ আৰু মানুহজনৰ যাতে ভগৱানৰ পৰা চিঠিখন আহিছে বুলি ভাবে তেওঁ নিজেও ভগৱানে লিখা বুলি গড বুলি লিখি পেলাই লিখি দিছে সিজন যে ভগৱানে লিখিছো এখন চিঠি তেনেকে যিমানখিনি পইচা জমা কৰিব পাৰিলে তেওঁ ইমান কষ্ট কৰি পেলাই নিজৰ কৰ্মচাৰী নিজৰ লগ বন্ধু আৰু নিজেও কন্ট্ৰিবিউট কৰি তেওঁ হেখিনি চিঠিখনত খামৰ ভিতৰত হুমাই দি পেলাই পইচাখিনি চিঠি এখন লিখি দিলে চিঠিখনত গড বুলি লিখিলে যে ভগৱানে এখন চিঠি পঠাইছে ৰাইট The following Sunday তাৰপিছত নেক্সট সানডে এসপ্তাহ মূৰত তাৰমানে যোনদিনাখন লেঞ্চৰ চিঠিখন প্ৰথম চিঠিখন দিছিলে তাৰে এসপ্তাহ পিছত কাৰণ সানডে দিছিলে তো প্ৰথম চিঠিখন নেক্সট সানডে The following Sunday Lencho came a bit earlier than usual আনদিনাতকৈ অলপ বেছি সোনকালে আহিলে তেওঁ to ask if there was a letter for him তেওঁ তাৰমানে এইটো আশা কৰিছে ভগৱানে কিবা এটা উত্তৰ দিব এসপ্তাহৰ ভিতৰত হলে ভগৱানে কিবা এটা উত্তৰ দিব লাগে ৰাইট তেওঁ হেতু আশা কৰি তাৰপিছত আহি সুধিছে পোষ্ট অফিচত যে মোৰ কাৰণে কিবা চিঠি আহিছে নেকি কাৰ পৰা আহিছে কি আহিছে তেওঁ সোধা নাই কিন্তু তেওঁ আশা কৰিছে ভগৱানৰ পৰা চিঠি এখন আহিব লাগে It was the postman himself যোনজন postmaner প্ৰথম হাঁহিছিলে তেওঁ চিঠিখন পঢ়ি তেওঁ নিজে It was the postman himself who handed the letter to him while the postmaster, experiencing the contentment of a man who has performed a good deed, looked down from his office. Hey, প্ৰথম জন postman জনে হাঁহিছিলে তেওঁ নিজে চিঠিখন লেঞ্চৰ হাতত দিলে আৰু postmaster জনে কি কৰিলে তেওঁ with the contentment মানে কি satisfaction তাৰ মানে সন্তুষ্টি কাৰণ তেওঁ নিজে এইটো সন্তুষ্টি লৈছে যে মই মানুহৰ বাবে কিবা এটা ভাল কাম কৰিছো লেঞ্চৰ বোলা মানুহজনৰ বাবে কিবা এটা ভাল কাম কৰিলো মই সেই সন্তুষ্টিটো লৈ তেওঁ দূৰৰ পৰা একদম ভাল মনে এনেকৈ চাই আছে চাওচোন মানুহজনে কি এক্সপ্ৰেছন দিয়ে আপোনাৰ হয়নো কেতিয়াবা কাৰোবাক যদি আপুনি গিফ্ট এটা দিছে বাৰ্থডে দিনাখন যদি গিফ্টটো খুলিব ধৰিছে আপুনি দূৰৰ পৰা অলপ ভাল ফিল কৰি পেলাই চাই থাকে ন মানুহজনৰ ফুৰ্তি লাগিব এতিয়া সেইটো চাবলৈ আপুনি ৰখি থাকে লেঞ্চক চাবলৈ এই মানুহজন তাৰমানে পোষ্টমাষ্টাৰজনে সন্তুষ্টি লৈ পেলাই দূৰৰ পৰা চাই আছে ৰাইট মই এটা ভাল কাজ কৰিছো সামাজিক কাজ এটা কৰিছো মানুহজনে এতিয়া কেনেকেনো ফুৰ্তিত জপিয়াই মই সেইটো চাওঁ So Lencho showed not the slightest surprise on seeing the money. Lencho কিন্তু অলপো একো surprise একো মানে ভাল expression নাহিলে. Such was his confidence. তাৰমানে তেওঁ হেতু কনফিডেন্স আছিলে কনফিডেন্স কিহৰ ওপৰত যে ভগৱানলৈকে চিঠি লিখিছো ভগৱান আছে ভগৱানেতো পইচা পঠাবই 100 টকা খুইছো 100 টকা আহিবই তেওঁ হেতু কনফিডেন্স এটো পইচাটো পাই পেলাই আন মানুহ কি হল যে ভগৱানে এখন চিঠি লিখিছো ৰেসপন্স নাহিবই চাগে বাট যদি আহি যায় ঘপকে আপুনি চক খাই যাব যে
ভগৱান আছে তাৰমানে সঁচাকৈ পইচা আহি গ'ল কিন্তু লেঞ্চৰ হিচাপ নাই লেঞ্চৰ ইজ কনফিডেন্স যে ভগৱান আছে ভগৱানক চিঠি লিখিছোঁ পইচা আহিবই লাগিব তেওঁ সেইকাৰণে কনফিডেণ্ট তেওঁ সেইটোক লৈ পেলাই একো চখ খোৱা নাই যে পইচা আহিছে বাট হি বিকেম এংগ্ৰি ৱেন হি কাউণ্টেড দ্য মানি কিন্তু তেওঁ উল্টা খংহে উঠিলে পইচাটো যেতিয়া গণিছিলে কাৰণ পইচাটো কি হৈছে তেওঁ খোজা হিচাপত নাই তাতকৈ কম আছে চ' তেওঁ খংহে উঠিলে আৰু এইপিনে বেচেৰা পোষ্টমাষ্টাৰজনে ইমানখিনি কষ্ট কৰি তেওঁ ভাল মনেৰে তেওঁ চাই আছে যে মানুহজনৰ ফুটি লাগিছে এইপিনে ফুটিলে কাৰণে মানুহজনৰ খংহে উঠিছে ৰাইট God could not have made a mistake. ভগৱানেতো ভুল কৰিব নোৱাৰি লেঞ্চই ভাবিছে nor could he have denied লেঞ্চক what he requested লেঞ্চক মানা কৰি দিব নোৱাৰে যে লেঞ্চই ৰিকুৱেষ্ট কৰিছে পইচা লাগে 100 টকা দিয়া নাই বোলে সেনেকুৱাটো হ'ব নোৱাৰে ইমিডিয়েটলি লগালগ কি হ'ল লেঞ্চ went up to the window to ask for paper and ink তাৰমানে উইণ্ডো মানে কি হেল্প ডেস্ক থাকে ন উইণ্ডো থাকে য'ত আপুনি গৈ পোষ্ট অফিচত এনেকৈ গ্লাছৰ মাজেৰে আপুনি গৈ পেলাই এনেকৈ কয় যে চিঠি এখন মোক কাগজ এখন দিয়কচোন কলম এটা দিয়কচোন চিয়াহী দিয়কচোন মই লিখিব লাগে চিঠি এখন তেওঁ উইণ্ডোলৈকে গ'ল আৰু কাগজ আৰু চিয়াহী খুজিলে পাব্লিক ৰাইটিং টেবল এখন থাকে পোষ্ট অফিচত মানুহে যাতে লিখিব পাৰে এখন টেবুল থাকেতো চ' অন দ্য পাব্লিক ৰাইটিং টেবল হি ষ্টাৰ্টেড টু ৰাইট তেওঁ লিখা আৰম্ভ কৰিলে উইথ মাছ ৰিংকলিং অফ হিজ ব্ৰ এইটো বস্তু উইথ মাছ ৰিংকলিং অফ হিজ ব্ৰ এইটো মিনিংটো কি তাৰমানে এফৰ্টটো বুজাইছে মাছ ৰিংকলিং অফ হিজ ব্ৰ কজড বাই দ্য এফৰ্ট হি হেড টু মেক টু এক্সপ্ৰেছ হিজ আইডিয়াছ তাৰমানে তেওঁ ইমান চেষ্টা কৰি ইমান কষ্ট কৰি তেওঁ লিখিছে যাতে তেওঁ নিজে কি ক'ব বিচাৰিছে যাতে প্ৰকাশ কৰিব পাৰে ভগৱানক তেওঁৰ আইব্ৰাউ যোনটো এই ব্ৰ বুলি আমি যোনটো কওঁ ৰাইট চেলাউৰি চকুৰ সেইটো তাৰমানে কি হ'ল এনেকৈ কোচ খাই গ'ল ৰিংকল হৈ গ'ল কোচ খোৱাটোক ৰিংকল হোৱা বুলি কয় ৰাইট এইটো বস্তু কেতিয়া দেখিবলৈ পাওঁ যেতিয়া আমি কষ্ট কৰোঁ যেনেকৈ ইয়াতে আপুনি দেখিব পাইছে কষ্ট কৰিছে এনেকৈ চাওক পুছ আপ কৰি আছে এইজন আমাৰ কেপ্টেইন আমেৰিকা ডাঙৰীয়া কেপ্টেইন আমেৰিকা বনাৰ আগতে ষ্টিভ ৰজাৰ্ছ ডাঙৰীয়া তেওঁ যেনেকৈ এনেকৈ পুছ আপ মাৰিবলতে চকু মুখ কোচ খাই গৈছে এনেকৈ লেঞ্চৰ এনেকৈ কোচ খাই গৈছে চকুটো লিখিব যাতে কাৰণ বহুত চেষ্টা কৰি তেওঁ কেনেকৈ বুজাও ভগৱানক 100 টকা লাগে 100 টকাতকৈ কম নহয় তেওঁ তেনেকৈ তাৰমানে কষ্ট কৰি তাৰমানে লিখিছে চ' সেই বস্তুটো ইয়াতে প্ৰকাশ কৰিছে ৰাইট চ' লেটছ চি what happened after that when he finished চিঠিখন যেতিয়া তেওঁ লিখা হ'ল he went to the window to buy a stamp which he licked আমি ষ্টেম্প এটা এনেকৈ জিভাৰে চেলেকি এনেকৈ চিপকাই দিওঁ ন এনেকৈ লগাই দিওঁ চিঠি এখনত so he went to buy a stamp which he licked and then he affixed মানে চিপকাই দিলে তাৰমানে এঠা খুৱাই দিলে এনেকৈ লগাই দিলে affix কৰি দিলে affixed to the envelope right with a blow of his fist তাৰমানে এনেকৈ ষ্টেম্প এটা ল'লে চেলেকি এনেকৈ লগালে আৰু এনেকৈ এক কোপ দি পেলাই blow of his fist তাৰমানে এনেকৈ মুঠি বনাই পেলাই হাতখন এনেকৈ এক কোপ মাৰি লগাই দিলে চিঠিখনৰ লগত ষ্টেম্পটো the moment the letter fell into the mailbox the postmaster went to open it তাৰমানে লেঞ্চই মেইল বক্সত দি পেলাই ওলাই গুচি গ'ল লেঞ্চইটো গম নাপায় সেইটো পোষ্টমাষ্টাৰে পইচা কালেক্ট কৰিছে কষ্ট কৰিছে কিবা সি ভাবি আছে ভগৱানে পঠোৱা পইচা কম আহিছে পইচা কমপ্লেইন লেটাৰ এখন লিখিছে কিয় কম আহিছে তেনেকৈ কিবা এটা লিখিছে চাগে পোষ্টমাষ্টাৰজনো জানিব মন গৈছে কি লেটাৰ লিখিলে নয় একো ফুটি দেখুওৱা নাই খং দেখাইছে খং দেখাই পেলাই চিঠি এখন লিখি দিছে আকৌ চাওচোন কি লিখিছে লেঞ্চো ওলাই যোৱাৰ লগে লগে পোষ্টমাষ্টাৰজনে দৌৰ মাৰি গৈ তাৰমানে মেইল বক্সটো খুলি চিঠিখন চাব ল'লে চিঠিখন খুলি তাৰপিছত দেখা পাইছে the letter fell into the mailbox the postmaster went to open it it said লেটাৰখনত এনেকৈ লিখা আছিল God লেটাৰখনৰ মানে কথাখিনি এইখিনি যোনটো লেঞ্চই মাত্ৰ লিখিলে God of the money that I asked for only 70 pesos reached me যোনখিনি পইচা মই খুজিছিলোঁ 100 টকা তাৰে অকল 70 টকা অকল 70% আহিছে 70 pesos have reached me send me the rest since I need it very much বাকিখিনি পঠাওক কাৰণ মোক এইখিনি দৰকাৰী মোক লাগে but don't send it to me through the mail মোক কিন্তু এই মেইলৰ থ্ৰুদি নপঠাব বেলেগকৈ পঠাওক why because the post office employees এই পোষ্ট অফিচৰ কৰ্মচাৰীবোৰ they are a bunch of crooks মানে এজন অতি অসৎ ব্যক্তি বিশেষকৈ অপৰাধী বা ঠগ চ' তাৰমানে লেঞ্চৰ কথাটো হ'ল যে তাৰপিছত নিজৰ নামটো লাষ্টত লিখিছে লেঞ্চ বুলি তাৰমানে লেঞ্চৰ কথাটো লেঞ্চই এনেকৈ বুজি ল'লে কথাটো যে ভগৱানে ঠিকে পঠাইছিলে 100 টকা কিন্তু এই পোষ্ট অফিচৰ থ্ৰুদি পঠোৱাৰ কাৰণে এই পোষ্ট অফিচৰ কৰ্মচাৰীকেইটাই গম পালে যে পইচা আহিছে চিঠিখন এই খুলি চাইছে চাগে এনভেলপটো খুলি চাই গম পাইছে ভিতৰত পইচা আছে 100 টকাৰ ভগৱানে পঠোৱা 100 টকাৰ 30 টকা ইহঁতে মাৰিলে কিন্তু আচল কাহিনীটো কি আছিলে ইহঁতিয়ে মিলি পেলাই কষ্ট কৰি পেলাই 70 টকাটো তাক দিছিলে তাৰমানে গোটেই কাহিনীটো আল্টিমেটলি কি হ'ল এটা হাস্যকৰ জমনি কাহিনী এটা বনাই দিলে ৰাইট প্ৰথম হাফটো আমি যেতিয়া চাইছিলোঁ অলপ মানুহজনৰ লেঞ্চৰ মানে আশাবোৰ দেখাইছিল তাৰপিছত দুখ লগা চিটুৱেশ্যন এটা আনিলে তাৰপিছত ভগৱানলৈকে লিখা চিঠি এটা সাবলাইম আইডিয়া এটা চাৰিয়েল আইডিয়া এটা লৈ আহিলে যে অপ্ৰত্যাশিত এটা কনচেপ্ট এটা যে ভগৱানে কোনোবাই চিঠি লিখি আছে তাৰপিছত মানুহৰ ভাল চাইডটো দেখালে ভাল ভাৱ দেখালে মানুহৰ যে মানুহে মানুহৰ বাবে কাম কৰিব পাৰে ৰাইট চ' মানুহে ভাল ভাৱ লৈ কাম কৰাটো দেখালে তাৰপিছত কিন্তু কামটো বিচৰা মতে যেতিয়া নহ'ল যোনজন মানুহে কিবা এটা বিচাৰি আছিলে ভগৱানৰ ওপৰত তেওঁ তাৰমানে সেইটো কেনেকৈ বুজি ল'লে কথাটো ভুলকৈ বুজি ল'লে সেইটোও দেখালে কাহিনীটোৱে লাষ্টত চ' খুব সুন্দৰ কাহিনী এটা জিএল ফিউণ্ডেছে লিখা কাহিনী এটা এইটো আছিলে আমাৰ A letter to God কাহিনীটো এটা শেষৰ পিনে আমাক অলপ চেটায়াৰ অলপ সাৰ্কাষ্টিক কনচেপ্ট এটা দি দিলে ৰাইট জমনি কৰি দিলে কাহিনীটো আৰু খুব সুন্দৰভাৱে এটা চুটি শ্বৰ্ট ষ্টৰি এটা প্ৰেজেণ্ট কৰিলে
দিছ ৱাজ আ লেটাৰ টু গড আমাৰ ক্লাছ 10ৰ যোনখন আমাৰ ফাৰ্ষ্ট ফ্লাইট কিতাপ এই টেক্সট বুকখনৰ প্ৰথম চেপ্টাৰটো আছিলে এইটো চ' আজি আশা কৰিছোঁ আপোনালোকে এই গোটেই চেপ্টাৰটোৰ কনচেপ্টটো বুজি পাইছে ষ্টৰিটো বুজি পাইছে মই অসমীয়াত আপোনালোকক শব্দবোৰো বুজাই দিছোঁ কঠিন শব্দবিলাকো আই হোপ বুজি পাইছে মই ইম্পৰ্টেণ্ট যিমান আমাৰ ভোকাবুলাৰী শব্দ শিকিবলগীয়া আছে সেইবোৰো বুজাই দিছোঁ ষ্টাইলিষ্টিকলি যেনেকৈ কিছুমান কথা লিখিছে সেইবিলাকো বুজাই দিছোঁ আৰু লগতে মেটাফৰিকেল মিনিংছবিলাক য'ত যি দিয়া আছে মেটাফৰ কি হয় কেনেকৈ ব্যৱহাৰ কৰা হৈছে এই কাহিনীটোত জেগাই জেগাই সেইখিনিও আমি ডিছকাছ কৰা হৈছে চ' আশা কৰিছোঁ এই গোটেই কাহিনীটো ভালকৈ বুজি পাইছে আগন্তুক ক্লাছত নেক্সট ক্লাছত আমি কি কৰিম আপোনালোকৰ ক্লাছ 10ৰ বাবে যোনটো নেক্সট ক্লাছ হ'ব তাতে আমি নেক্সট ক্লাছত এই চেপ্টাৰটো ৰিলেটেড কুৱেশ্যনছবিলাক ডিছকাছ কৰিম চ' আই হোপ দেট ৱাজ ফান মোৰ কাৰণেতো খুব বঢ়িয়া এটা ছেশ্যন আছিলে আপোনালোকৰ লগত এই চেপ্টাৰ ডিছকাছ কৰিবলৈ পাই আই হোপ অল অফ ইউ ষ্টুডেণ্টছ আপোনালোকৰ কাৰণেও এইটো এটা বহুত ফান ছেশ্যন আছিলে শিকিবলৈ পালে চেপ্টাৰটো ভালকৈ বুজি পালে আৰু নেক্সট ক্লাছত আশা কৰিছোঁ এই চেপ্টাৰটোৱে ভালকৈ বুজি থৈছে আমি যেতিয়া কুৱেশ্যনছবোৰ ডিছকাছ কৰিম আনচাৰ্ছবোৰ ডিছকাছ কৰিম আশা কৰিছোঁ আপোনালোক সকলোৰো এই গোটেই কনচেপ্টছবোৰ ক্লিয়াৰ থাকিব যাতে আনচাৰ্ছবিলাক আমি যেতিয়া ডিছকাছ কৰোঁ আপোনালোকে বুজি পায় কেনেকৈ কুৱেশ্যনছবিলাকৰ আনচাৰ্ছবোৰ আমি বিচাৰি পাই আছোঁ আৰু কেনেকৈ সাজি আছোঁ আনচাৰ্ছবোৰ কেনেকৈ ভালদৰে আনচাৰ এটা গঠন কৰিব পাৰোঁ প্ৰশ্নসমূহৰ বাবে লগ পাম নেক্সট ক্লাছত আহিব আপোনালোকে যদি আজিৰ ক্লাছটো ভাল পাইছে ডেফিনেটলি লাইক বাটনটো আপোনালোকে হিট কৰি দিব শ্বেয়াৰ কৰি দিব পাৰে ছেশ্যনটো আপোনালোকে নিজৰ লগ বন্ধুসকলৰ লগত যোনে আপোনাৰ সৈতে পঢ়ি আছে আৰু য়েছ ছাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটোলৈকে আৰু কমেণ্ট কিবা যদি আছে কুৱেৰিজ কিবা আছে ডাউটছ আছে মোক কমেণ্ট ছেকশ্যন থৈ দিব পাৰে মই শুভম ছাৰ আপোনালোকৰ ইংলিছ ফেকাল্টি সদায় এভেইলেবল আছোঁ আপোনালোকৰ কুৱেৰিজ ডাউটছ ছল্ভ কৰিবলৈ মই কমেণ্ট ছেকশ্যনত ডেফিনেটলি আপোনালোকৰ কমেণ্টছবোৰ চাম আৰু কিবা যদি কুৱেৰিজ থাকে সেই গোটেইখিনি ছল্ভ কৰিম ৰাইট ছাবস্ক্ৰাইব কৰা নাই যদি চেনেলটোকে আমাৰ চেনেলটোকে ছাবস্ক্ৰাইব কৰিব স্মাৰ্ট স্কুল চেনেলটো এণ্ড লগ পাম নেক্সট ক্লাছত আৰু 24/7 নৰ্থ ইষ্ট স্মাৰ্ট স্কুল পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা এভৰিবডি টেক কেয়াৰ